আৰু মই তাৰ আগতে এটা কথা সুধিব বিচাৰিছোঁ, পৃথিৱীত আটাইতকৈ টান কামটো কি বাৰু? ৰকেট ছায়েন্স টান নে কেমিষ্ট্ৰি টান নে ফিজিক্স টান নে একেবাৰে বীজগণিত টান নে মানুহক সহায় কৰা টান? কি কৰাটো টান? আটাইতকৈ পৃথিৱীৰ ভিতৰত টান কামটো কি আটাইতকৈ? সেই টান কামটো মোৰ দৃষ্টিত হ'ল নিজক চেঞ্জ কৰাটো, নিজক ৰূপান্তৰিত কৰাটো। কিন্তু পৃথিৱীখনত যিসকল আমাৰ অধ্যাত্ম পুৰুষ আছিল, ভাৰতৰ গীতা, উপনিষদ, বেদ, পুৰাণ, ধৰ্মৰ অৰ্থ, ৰিলিজিয়নৰ, ট্ৰু ৰিলিজিয়নৰ অৰ্থ, যোগাৰ অৰ্থ, সকলোৰে কিন্তু কাম সেইটোৱেই। আৰু সেইবাবে আমি সেই কথাটো তত্ত্বগধুৰ যেন লাগে, আমাক গধুৰ যেন লাগে, কিয় গধুৰ যেন লাগে? উই ডু নট ৱান্ট টু চেঞ্জ আৱাৰ চেল্ফ। আমি পৰিৱৰ্তিত হ'বলৈ নিবিচাৰোঁ। কিয় পৰিৱৰ্তিত হ'বলৈ নিবিচাৰোঁ? আমাক পৰিৱৰ্তিত হ'বলৈ এটা শক্তিয়ে নিদিয়ে। সেই শক্তিটো আমি দেখা নাপাওঁ। সেই শক্তিটো ছাবজেক্টিভ ফ'ৰ্চ, বস্তুনিষ্ঠ নহয়, অবজেক্টিভ নহয়। অবজেক্টিভ হ'ল যিবোৰ শক্তিক মই চকুৰে দেখা পাওঁ। আচলতে বহুতে যে কয় যে এই কথাটো বহুত টান কথা, বহুত তত্ত্বগধুৰ কথা, খুব টান কথা কৈছে, খুব গভীৰ কথা কৈছে, খুব ডিপাৰ কথা কৈছে। মই কৈছোঁ পৃথিৱীত মানুহে বুজিব নোৱাৰা কথা একো নাই। হয়, একেবাৰে যিজনে পঢ়া শুনা কৰা নাই তেওঁৰ বাবে বুজিব নোৱাৰাটো কেতিয়াবা দুই এজন ব্যক্তিৰ বাবে অসম্ভৱ পাৰে হ'ব। কিন্তু আচলতে এই 8 দিনত, মই এই 7 দিনত কোৱা কথা যদি তোমালোকে অলপ গভীৰভাৱে যদি যিটো ছেল্ফ ৰিফ্লেকশ্যন বুলি কয়, আমি যদি অলপ ধ্যানপূৰ্বক যদি বিবেচনা কৰোঁ, তেতিয়া আমি দেখিবলৈ পাম যে দৰাচলতে আমি সকলো কথাই বুজি পাওঁ। ইণ্টেলেকচুৱেলি আমি সকলো কথাই বুজি পাওঁ। বৰং বুজি পোৱা টান কাম কোনটো? কিজানি কেতিয়াবা সংস্কৃতৰ ব্যাকৰণটো বুজি পোৱাই টান। একেবাৰে ৰসায়ন বিজ্ঞানৰ গভীৰতৰ সূত্ৰটো বুজি পোৱাটোৱেই টান। নহ'লে একেবাৰে পদাৰ্থ বিজ্ঞানৰ গূঢ় তত্ত্বটো বুজি পোৱা টান, বা এলজাব্ৰা বা বীজগণিতৰ অংক এটা বুজি পোৱা টান। কিন্তু অধ্যাত্ম, দৰ্শন, ধৰ্ম, নন্দন তত্ত্ব, সমাজতত্ত্ব, এইবোৰৰ কথাটো বুজি পোৱাটো একো টান নহয়। তেনেহ'লে কোনটো কথা টান? কোনটো কথাক আমি টান পাওঁ? যেতিয়াই বক্তাজনে ৰূপান্তৰৰ কথা কয়, যেতিয়াই বক্তাজনে নিজকে ৰূপান্তৰিত কৰাৰ কথা কয়, যেতিয়া মোৰ ইণ্টেলেক্টে বুজি পাব এই কথাখিনি বুজি পোৱাৰ অৰ্থ কি, তাৰমানে মই মোৰ নিজক পৰিৱৰ্তিত কৰিব লাগিব, তেতিয়াই লগে লগে মই কষ্ট পাওঁ। কিয় কষ্ট পাওঁ? ভিতৰত এটা মোৰ আনচিন শক্তি এটা আছে, সেই শক্তিটোৱে ৰেজিষ্ট কৰে। কি ৰেজিষ্ট কৰে? কয় যে ডোণ্ট লিচন, এইবোৰ একেবাৰে বাজে কথা কৈছে, এইবোৰ নুশুনিবি তই কথা। তই চিন্তা কৰ অন্ন, বস্ত্ৰ, বাসস্থান, কেনেকৈ জীৱনত আনন্দ পাবি, ফূৰ্তি পাবি। এইবোৰ বাজে কথা কৈছে, এইবোৰ কথাৰ প্ৰতি দৃষ্টিপাত নকৰিবি, এইবোৰ কথা তই নুশুনিবি। আচলতে যিটো শক্তিয়ে কৈছে, সেই শক্তিটোৱে নিজৰ অস্তিত্ব ৰক্ষাৰ বাবে কৈছে। কাৰণ যিদিনা আমি ৰূপান্তৰিত হ'ম, মোৰ ভিতৰৰ সেই শক্তিটো অস্তিত্বহীন হৈ যাব। ভিতৰৰ সেই শক্তিটো মৃত্যুৰ মুখলৈ গতি কৰিব। গতিকে সেই শক্তিটোৱে নিজৰ অস্তিত্ব বিপন্ন হোৱাৰ ভয়ত, অৰ্থাৎ আমাৰ কেতিয়াবা কিছুমান কথাত খং উঠে, নিজে পৰীক্ষা কৰিব পাৰি, যিটো একেবাৰে বিজ্ঞানৰ লেবৰেটৰীৰ দৰে আমি অধ্যাত্ম যোগাৰ, কাৰণ অধ্যাত্ম যোগা আমি ইতিমধ্যে আমি গম পাইছোঁ কি অধ্যাত্ম মানে হ'ল দুটা ৰিয়েলিটিৰ প্ৰতি আমাৰ জাগৰণ। আমাৰ এছপিৰেশ্যন টু নো, ফিল আৰু টু বি, সেইটো আমি হ'ব লাগিব। এটা ইনাৰ ৰিয়েলিটি, এটা গ্ৰেটাৰ ৰিয়েলিটি। আৰু এই গ্ৰেটাৰ ৰিয়েলিটি 3টা স্তৰত আছে। আৰু প্ৰথমতে গ্ৰেটাৰ ৰিয়েলিটিটোৰ লগত কণ্টেক্ট, তাৰপিছত কমিউনিয়ন, তাৰপিছত ইউনিয়ন। ইয়াতকৈ অধ্যাত্ম বেছি একো নহয়। আৰু এটা তাৰ ৰিজাল্টটো কৈছে এই যিটো কণ্টেক্ট, কমিউনিয়ন, ইউনিয়ন, এৱেকেনিং আৰু এছপিৰেশ্যন, এইকেইটাৰ পৰিণতি স্বৰূপে মই এজন নতুন মানুহলৈ ৰূপান্তৰিত হ'ব লাগিব, নতুন প্ৰকৃতি। তাৰমানে মই নিজক পৰিৱৰ্তিত কৰিব লাগিব। মিয়াৰ ইণ্টেলেকচুৱেল আণ্ডাৰষ্টেণ্ডিং ইজ নাথিং। আৰু কেনেকৈ পৰিৱৰ্তিত কৰিব লাগিব? কৈছে বাই টাৰ্ণিং, নিজে মই ঘূৰিব লাগিব, বাই কনভাৰ্চন এণ্ড বাই ট্ৰেন্সফৰ্মেশ্যন। আৰু যোগা হ'ল সেই ট্ৰেন্সফৰ্মেশ্যনৰ প্ৰচেছটো।
যোগা হ'ল তাৰ মেথডাইজ এফৰ্টটো বহু মেথড আছে আনকি আমি সাধাৰণ জীৱনতো আমি যোগাই কৰি থাকোঁ সেইবাবে শ্ৰী অৰবিন্দই কৈছে সমগ্ৰ জীৱনেই যোগ বাট যিটো আমি আনকনচিয়াছলি যোগা কৰোঁ ইট ইজ আনকনচিয়াছ যোগা ইট হ'ল ইভলিউশ্যনাৰী ৱে সেইটোৰ ফল একেবাৰে কম পৰিমাণে হয় আৰু যিটো আমি কনচিয়াছ যোগা সেইটোক ৰিভলিউশ্যনাৰী ৱে বুলি কৈছে কনচিয়াছলি কৰিছোঁ সচেতনভাৱে কৰিছোঁ কাৰণ মই মোৰ জীৱনৰ পৰাকাষ্ঠাত মই জীৱনক মই পাব বিচাৰিছোঁ কিন্তু তেতিয়া মই মোৰ যিটো পুৰণা সত্তাটো মই টুকুৰা টুকুৰ কৰি দলিয়াই পেলাব লাগিব এটা নতুন সত্তালৈ মোৰ অভ্যুদয় হ'ব লাগিব নতুন সত্তালৈ আৰু সেইটো আটাইতকৈ টান কাম এতিয়া গীতাত 10 নম্বৰ শ্লোকত কৈছে কেনেকৈ আমি শ্ৰীকৃষ্ণৰ স্থিতিত স্বৰূপত আমি উপনীত হ'ব পাৰিম কৈছে বীত ৰাগ ভয় ক্ৰোধা আমাৰ ৰাগ অনুৰাগ ভয় ক্ৰোধা সেইবোৰ নোহোৱা কৰি কিন্তু যেতিয়া আমাৰ খং উঠে আমি অলপমান যদি লক্ষ্য কৰোঁ খং উঠাৰ সময়ত আমি যেতিয়া কোনোবা এজন মানুহক কিবা কথা কওঁ যাৰ ওপৰত খং উঠিছে লাগিলে তোমালোকে নিজে এক্সপেৰিমেণ্ট কৰি চাবা 6 ঘণ্টা পিছত বা খংটো সামৰাৰ পিছত যদি আমি এবাৰ কাকো নকলেও আমি যেতিয়া ৰিথিংকিং কৰোঁ ৰিকনচিডাৰ কৰোঁ তেতিয়া কেনেকুৱা লাগিব যে মইনো কিয় কথাখিনি ক'লোঁ আচলতে কথাটো তুমি কোৱাই নাই সেইটো সময়ত ইউ আৰ আণ্ডাৰ দি ইনফ্লুৱেঞ্চ অফ ডেট আনচিন এডভাৰ্ছ ফ'ৰ্চ সেই সময়খিনিত তোমাক এটা আসুৰিক শক্তিয়ে এটা নিগেটিভ ফ'ৰ্চে অধিকাৰ কৰি লৈছে নিগেটিভ ফ'ৰ্চ এটাই আৰু যি কাম তুমি তেতিয়া কৰিছা তোমাক সকলো কাম কোনে কৰোৱাইছে সেই নিগেটিভ ফ'ৰ্চটোৱে কৰাইছে নহ'লে আমি কেতিয়াবা আমি এনেকুৱাও দেখিছোঁ এজন মানুহ জীৱন জোৰা আমি তেওঁক ভাল মানুহ বুলি জানো কোনোদিন কাকো আনকি এটা খঙো কৰা নাই কাকো এটা কটু উক্তিও কৰা নাই কিন্তু হঠাৎ জীৱনত এদিন কোনোবা এজন মানুহক খঙত এক্সৰ মাৰি দিছে আৰু সেই এক্সৰে হয়তো তেওঁৰ সমগ্ৰ জীৱনটোক মানি কৰি পেলাইছে হয়তো সেই ল'ৰাজনে দুখ পাই পেলাই যদি একেবাৰে আত্মহত্যাই কৰি দিলে সেই মানুহজনৰ জীৱনটো একদম নৰকত গুচি গ'ল কাৰণ যিটো গীতাই কৈছে সেইবাবে স্থিতপ্ৰজ্ঞ হ'ব লাগে বুলি কৈছে কাৰণ যেতিয়া মানুহৰ খং উঠিব আমাৰ বহু সংঘাত আমাৰ ঘৰুৱা কাজিয়াৰ পৰা আৰম্ভ কৰি আমাৰ বন্ধু বান্ধৱৰ সৈতে সম্বন্ধ মই কৈছোঁ ৯৯% নোহোৱা হৈ যাব এট ওৱান্স যদি মোৰ প্ৰতিপক্ষৰ যদি খং উঠিছে ক্ৰোধান্বিত হৈছে সেই সময়ত আই শুড ৰিমেইন কোৱাইট মই তেওঁক কোনো উত্তৰ কৰিব নালাগে সেই সময়ত কোনো খং কৰিব নালাগে কাৰণ মই জানো যে যিহেতু মই জানিছোঁ যে সেই সময়ত তেওঁ যিটো খং কৰিব সেই এডভাৰ্ছ ফ'ৰ্চটোৰহে একশ্যন হ'ব সেইটো আৰু সেইবাবে শ্ৰী মায়ে অৰ্থাৎ শ্ৰী অৰবিন্দৰ অধ্যাত্ম পথৰ সহযোগিনী শ্ৰী মায়ে এটা উপায় দিছে কি কৈছে নেভাৰ ৰিয়েক্ট অলৱেজ ৰেছপণ্ড তেওঁৰ ফৰ্মুলা ৰেছপণ্ড আৰু ৰিয়েকশ্যনৰ মাজত কি পাৰ্থক্য মোক কোনোবা এজন মানুহে আহি ইয়াতে কটুক্তি কৰিছে কিন্তু এইবোৰ এদিনতে মানুহে সিদ্ধ কৰিব নোৱাৰে প্ৰথমতে জানিব লাগিব সচেতন হ'ব লাগিব তাৰপিছত ৰিয়েলাইজ কৰিব লাগিব তাৰপিছত নিজে এক্সপেৰিয়েঞ্চ কৰিব লাগিব এই যে আমি কেতিয়াবা আমাৰ সাধাৰণ ভাষাত কওঁ যে কোনোবাই খং কৰিলে তুমি হাঁহিৰে দিবা উত্তৰ এইবোৰৰ মূল ফাণ্ডামেণ্টেল ট্ৰুথটো হ'ল এইটো যে আই শুড ৰিমেইন কোৱাইট কৈছে ৰিয়েকশ্যন হ'ল লগে লগে যদি মই মোৰ উত্তৰটো দিওঁ ইট উইল বি মাই ৰিয়েকশ্যন আৰু ৰিয়েকশ্যনটো ইকুৱেলি মই তেতিয়া এডভাৰ্ছ ফ'ৰ্চত ৰিয়েকশ্যন মানে হ'ল ময়ো এডভাৰ্ছ ফ'ৰ্চৰ ইনফ্লুৱেঞ্চত আহি মই উত্তৰটো দিছোঁ আৰু তেতিয়া দুজনৰ মাজত এটা সৰু কথা লৈ মোৰেই সৰুতে মোৰ মনত পৰে এজন মোৰ ভাল বন্ধু মই এটা মাৰ্বলৰ কাৰণে মোৰ তাৰ লগত মাতবোল নোহোৱা হৈ গৈছিল এটা মাৰ্বলৰ কাৰণে যেতিয়া আমি দ্বিতীয় শ্ৰেণী নে তৃতীয় শ্ৰেণী আছিলোঁ আজি সেই কথাটো জানিলে কিমান হাঁহি উঠে মোৰ যে নিজৰ কিন্তু সেই সময়ত সেইটো মোৰ কাৰণে যেন সেই মুহূৰ্তটোত জীৱনৰ বাবে এটা কিমান গুৰুত্বপূৰ্ণ ঘটনা গতিকে সেইবাবে কৈছে যে আমি ঠিক আছে মোক এজনে খং কৰিছে অন্যায় কৰিছে মই কালি তাৰ উত্তৰটো দিম পৰহি উত্তৰটো দিম চতুৰ্থা দিনা উত্তৰটো দিম এই পৰহি বা চতুৰ্থা দিনাত যেতিয়ালৈকে মই যদি অপেক্ষা কৰিব পাৰোঁ মোৰ এডভাৰ্ছ ফ'ৰ্চ উইল লুজ ইটছ এক্সিষ্টেঞ্চ মোৰ খং যিমান দেৰিলৈ উঠিব মোৰ খংটোৱেই তাৰ বাবে জীৱনী শক্তি
গতিকে এইভাবে এই গুণবোৰ যে বীত ৰাগ ভয় ক্ৰোধা কিন্তু প্ৰচেছটো কি হ'ব এই যে মই ক'লো ডোন্ট ৰিয়েক্ট but we should respond. This is nothing but one of the processes of yoga. তাৰ অৰ্থ কি মই যোৱাকালিলৈকে I used to react. আজি মই যোগাৰ মেথডত সোমোৱা মানে যোগাৰ প্ৰচেছত সোমোৱা মানে from now I will not be reacting. I will only be responding. তেনেহ'লে আমি এতিয়া যেটো এই যোগাৰ আমি দুটা ডেফিনেশ্যন যোগাৰ দিয়াৰ yoga is being defined variously by various authors, various yogi. আৰু বিশেষকৈ মই যেহেতু শ্ৰী অৰবিন্দ বিবেকানন্দ ৰামকৃষ্ণ তেওঁলোকৰ কথাখিনিৰে মই বুজিবলৈ যত্ন কৰোঁ তাৰ অৰ্থ এইটো নহয় তোমালোকক যদি বেলেগ কোনোবা অধ্যাত্ম পুৰুষে ইনফ্লুয়েন্স কৰিছে ইউ আৰ এট ফুল লিবাৰ্টি টু পাৰ্সু নট ডেট মই শ্ৰী অৰবিন্দ মোৰ গুৰু কাৰণে he has to be your guru too. No. অন্তত true spiritualist কেতিয়াও মানুহৰ ওপৰত কোনো কথা ইম্পোজ নকৰে you are free কিন্তু মই গীতাৰ যেটো গীতাত এই গীতাত যেটো একেবাৰে শেষ অধ্যায়ত যেটো আমাক স্বাধীনতা দিছে মই সদায় কৈছো তোমালে কেতিয়াবা গীতা যদি আমি আলোচনা কৰিবলৈ গলে 18 নম্বৰ অধ্যায়ৰ 63 নম্বৰ শ্লোক শ্ৰীকৃষ্ণই অৰ্জুনক প্ৰায় 7 শ্লোক কোৱাৰ পিছত কৈছে যে তুমি এতিয়া কি কৰিবা কৈছে যথেষ্টসি তথা গুৰু তোমাৰ যি ইচ্ছা তুমি তাকে কৰা কিন্তু কওঁতে তাতে এই স্বাধীনতা কিন্তু পৃথিৱীৰ কোনো ধৰ্মই কোনো অধ্যাত্মই কোনো ধৰ্মশাস্ত্ৰই মানুহক দিব পৰা নাই কি বুলি কৈছে গীতাই 63 নম্বৰ শ্লোকত কৈছে এক্সাক্ট তাৰ যেটো অসমীয়া অৰ্থটো মই কৈছে এইদৰে গোপনীয়তকৈ অতি গোপনীয় এই জ্ঞান মই তোমাক দিলো এতিয়া তুমি এই ৰহস্যময় জ্ঞান সম্পূৰ্ণভাৱে ভালকৈ পৰ্যালোচনা কৰি কেৱল শ্ৰীকৃষ্ণই এটাই আশা কৰিছে যে ভালকৈ তুমি পৰ্যালোচনা কৰা সেলফ ৰিফ্লেকশন আৰু তাৰ পিছত কৈছে যেনেকৈ ইচ্ছা তেনেকৈ পালন কৰা যথেষ্টসি তথা গুৰু বুলি কৈছে যথা ইচ্ছা তথা গুৰু গতিকে আমি কোনো কথা আই এম নট ইম্পোজিং আই এম অনলি এক্সপ্লেইনিং গতিকে আমি দুটা ডেফিনেশ্যন শ্ৰী অৰবিন্দই দিয়া দুটা পৰিভাষা তেওঁ আনকি বেলেগ জায়গাটো ভিন্ন ভিন্ন ধৰণে কৈছে কৰবাত কৈছে যোগা ইজ ইণ্ডিয়াছ প্ৰেক্টিকেল সাইকোলজি যোগা ইজ নাথিং বাট প্ৰেক্টিকেল সাইকোলজি বুলি কৈছে নট থিওৰিটিকেল সাইকোলজি যোগা ইজ ইণ্ডিয়াছ প্ৰেক্টিকেল সাইকোলজি আকৌ এঠাইত কৈছে যোগা ইজ ইন ফিজিও সাইকোলজি অফ যোগা বুলি কৈছে ফিজিও সাইকোলজি অৰ্থাৎ শাৰীৰ মনোবিদ্যা বুলি কৈছে যোগা কাৰণ যেহেতু আসন প্ৰাণায়ামক লৈ হঠ যোগাও আছে আকৌ হিফালে জ্ঞান যোগো আছে ভক্তি যোগো আছে কৰ্ম যোগো আছে গতিকে ইট ইজ ফিজিও সাইকোলজি অফ যোগা বুলি কৈছে ফিজিও সাইকোলজি অফ যোগা বুলি কৈছে আৰু কৰবাত তেওঁ কৈছে ইট ইজ এ মেথডাইজ এফৰ্ট কৰবাত কৈছে প্ৰসেসেস অৰ দি কি বুলি কৈছে প্ৰসেসেস অৰ দি ৰিজাল্ট অফ দ্যাট প্ৰসেসেস বুলি কৈছে তেনেহলে আমি প্ৰথমতে আলোচনা কৰিছিলো সেইটো কালি অলপমান যে এসেনশিয়ালি যোগা ইজ এ জেনেৰিক নেম এটা শ্ৰেণীগত নাম কিহৰ ফৰ দি প্ৰসেসেস এণ্ড দি ৰিজাল্ট অফ প্ৰসেসেস এটা প্ৰক্ৰিয়াৰ শ্ৰেণীগত নাম সেই প্ৰক্ৰিয়াটো ময়ো প্ৰক্ৰিয়া এটা লৈছো বেলেগেও লৈছে দিয়াৰ মেবি থাউজেণ্ডছ অফ প্ৰসেসেস কিন্তু এটা শ্ৰেণী হিচাপে এই সকলোবোৰ প্ৰসেছকে এটা সাধাৰণ নাম আছে কি যোগা প্ৰসেসেস অকল প্ৰসেসেসটোই নহয় তাৰ ৰিজাল্টবোৰো যোগাৰ অন্তৰ্গত বস্তু আৰু এই প্ৰসেছটোৰ দ্বাৰা আমি কি কৰো কৈছে বাই হুইচ উই ট্ৰান্সেন্ড আমি নিজক অতিক্ৰম কৰো অৰ্থাৎ হোৱাট আই এম মই যি হৈ আছো এইটো মই অতিক্ৰম কৰো কিহৰ বাবে কৰো অতিক্ৰম হোৱাট আই ক্যান বিকাম মোৰ লক্ষ্য হল হোৱাট আই ক্যান বিকাম হোৱাট ইজ মাই সুপ্ৰিম পটেনশিয়ালিটি and what I am যদি what I am if I do not abandon যদি মই what I am মই আজি যি হৈ আছো মই যদি এইটো পৰিত্যাগ নকৰো how I can be what I can become মই কি হবলৈ পাৰো সেইটো মই কেনেকৈ হ'ব পাৰিম যদি মই যি হৈ আছো তাক মই অতিক্ৰম কৰি যাব লাগিব গতিকে কৈছে যে by which we transcend or shred off our present moods of being কালি আলোচনা shred off মানে হল টুকুৰা ছিন্ন ভিন্ন কৰি দিয়া সেৰেলি ভেদেলি কৰি দিয়া আমাৰ নিজৰ যেটো পূৰ্ব সত্তা তাক খণ্ড বিখণ্ড কৰি দিয়া হয়
সেই প্ৰচেছটোৰ দ্বাৰা। খণ্ড বিখণ্ড কিয় কৰা হয়? খণ্ড বিখণ্ড কৰি আমি কি কৰোঁ? ৰাইজ টু এ নিউ, ৰাইজ টু নিউ। আকৌ সেই নতুনটো কেনেকুৱা? নট এ লোৱাৰ কনচিয়াছনেছ, হায়াৰ কনচিয়াছনেছ, ৱাইডাৰ কনচিয়াছনেছ, ৱাইডাৰ মুড অফ কনচিয়াছনেছলৈ আমাৰ অভ্যুদয়, আমাৰ উদয়, আমাৰ উত্তৰণ, আমাৰ উত্তৰণ, আমাৰ উদয়, আমাৰ অভ্যুদয়। আৰু সেইটো যে এই নিউ কনচিয়াছনেছটো, এই হায়াৰ কনচিয়াছনেছটো, এই ৱাইডাৰ কনচিয়াছনেছটো বাৰে বাৰে কিন্তু কৈছে ইজ নট ডেট অফ দি অৰ্ডিনাৰী এনিমেল এণ্ড ইণ্টেলেকচুৱেল মেন। অৰ্থাৎ যিটো আমাৰ যিটো থিংকিং ইণ্টেলেকচুৱেলিটিৰ কনচিয়াছনেছটোৰ ক্ষেত্ৰত কোৱা নাই। গতিকে সেই কনচিয়াছনেছ নহয় নিউ কনচিয়াছনেছ। ইট ইজ নট এ ইণ্টেলেকচুৱেল নিউ বাৰ্থ বাট এ স্পিৰিচুৱেল নিউ বাৰ্থ। তেনেহ'লে এইটো তেওঁৰ এই ডেফিনেশ্যনটোত এইখিনি কথা তেওঁ প্ৰথম কৈছে, প্ৰথমটো কথা। দ্বিতীয়টো কথা কৈছে যে যোগা ইজ এন এক্সচেঞ্জ, এটা বিনিময়। আমি বজাৰত গ'লে 500 টকা দিওঁ, 500 টকা দি কওঁ যে আমাক 1 কিলো মাছ দিয়া। অৰ্থাৎ আমি এটা বিনিময় কৰিছোঁ। কি বিনিময় কৰিছোঁ? যে মই দোকানীজনক কৈছোঁ তোমাক মই 500 টকা দিম, এটা লেনদেন কৰিছোঁ বিনিময়, আৰু তুমি মোক 1 কিলো মাছ দিয়া। যোগাও তেনেকুৱা এটা লেনদেন, এটা ট্ৰেনজেকশ্যন, এটা এক্সচেঞ্জ। কিহৰ এক্সচেঞ্জ? মোৰ পুৰণা জীৱনটো মই তোমাক দিম, তুমি মোক নতুন জীৱন দিয়া। যেনেকৈ আমি পুৰণা চাৰ্ট কেতিয়াবা এক্সচেঞ্জ কৰি লওঁ, তেনেকৈ মই মোৰ পুৰণা জীৱনটো তোমালোকক দিম, আৰু মই যোগাক কৈছোঁ তুমি মোক এটা নতুন জীৱন দিয়া। কিন্তু এই নতুন জীৱনটো আৰু পুৰণা জীৱনটোৰ বৈশিষ্ট্য কি? নতুন জীৱনটো আৰু পুৰণা জীৱনটোৰ বৈশিষ্ট্য কি? কৈছে যোগা ইজ দি এক্সচেঞ্জ অফ এন ইগোইষ্টিক। মোৰ পুৰণা জীৱনটো অহং সৰ্বস্ব। অহং সৰ্বস্ব মানে কি? নেৰো কনচিয়াছনেছ। প্ৰথম অহঙৰ মই 2-3টা বৈশিষ্ট্য দিছোঁ। অহং মানে কাক কয়? মোৰ ঘৰ, মোৰ ভাতৃ, মোৰ মাতৃ, মোৰ পিতৃ, মোৰ চাকৰি, মোৰ দৰমহা, মোৰ জীৱন। এই যে সকলোতে মই আৰু মোৰ যেতিয়া আমি ইম্প'জ কৰোঁ, ইট ইজ কল স্পিৰিচুৱেল লেংগুৱেজত ইট ইজ কল ইগোইষ্টিক কনচিয়াছনেছ। কাৰণ কিয়? মই আৰু মোৰ এই শব্দবোৰৰ জৰিয়তে ৱেডাৰ আই এম ইউনাইটিং মাইছেল্ফ উইথ এ লাৰ্জাৰ হোল অৰ আই এম separating myself from a larger whole. Definitely I am separating myself. যে মোৰ ঘৰ, মই ক'ব পৰা নাই আমাৰ ঘৰ বুলি। আজিকালি আনকি প্ৰথমতে যৌথ ফেমিলি আছিল, আমাৰ যৌথ পৰিয়াল। যৌথ পৰিয়ালত এহাল হাজবেণ্ড আৰু ৱাইফে ক'ব নোৱাৰিলে যে এই পৰিয়ালটো আমাৰ পৰিয়াল, গতিকে পৃথক হৈ গ'ল। কাৰণ অহং সৰ্বস্ব যিটো জীৱনবোধ, এই জীৱনবোধে যৌথ পৰিয়াল এদিন ভাৰতবৰ্ষত ছিন্ন ভিন্ন কৰি পেলালে। তাৰপিছত নিউক্লিয়াছ ফেমিলি হ'ল। নিউক্লিয়াছ ফেমিলি হৈ যোৱাৰ পিছত, কাৰণ তেওঁৰ অহং তত্ত্বটো কিন্তু আছে ষ্টিল। যৌথ ফেমিলিৰ পৰা ওলাই গ'ল মানে তেওঁলোক অহঙৰ কবলৰ পৰা মুক্ত হোৱা নাই। কেৱল অহঙে এতিয়া এখন নতুন ক্ষেত্ৰ বিচাৰি ল'ব। প্ৰথমতে আছিল কমপ্লেইনটো অহঙৰ এগেইনষ্ট দি যৌথ ফেমিলি। যেতিয়া নিউক্লিয়াছ ফেমিলি হৈ গ'ল, আমি বহুতেই জানো এতিয়া হাজবেণ্ড ৱাইফৰ মাজত দেয়াৰ ইজ নো কনভাৰচেশ্যন। হাজবেণ্ডে ক'ব দিছ ইজ মাই ইনকাম, ৱাইফে ক'ব দিছ ইজ মাই ইনকাম, দিছ ইজ মাই লাইফ, দিছ ইজ ইয়'ৰ লাইফ। এই যিটো মাই আৰু মোৰ কনচেপ্টটো সি নেভাৰ এণ্ডিং হিচাপে গৈ থাকিব তললৈ, যেতিয়ালৈকে অহঙৰ ৰূপান্তৰ নহ'ব, এক্সচেঞ্জ নহ'ব। গতিকে এই অহঙৰ পৰিৱৰ্তে যোগৰ জৰিয়তে আমি ইউনিভাৰ্চেল কনচিয়াছনেছটো আমি বিচাৰোঁ, যে আমি তোমাক অহং সৰ্বস্ব জীৱনটো দিলোঁ মোৰ, আৰু ইউ গিভ মি ইউনিভাৰ্চেল কনচিয়াছনেছ। কৈছে যোগা ইজ দি এক্সচেঞ্জ অফ এন ইগোইষ্টিক ফৰ এ ইউনিভাৰ্চেল অৰ কছমিক কনচিয়াছনেছ। এই কছমিক কনচিয়াছনেছ আৰু ইউনিভাৰ্চেল কনচিয়াছনেছ মানে কি? তেতিয়া মই ক'ম আই এম পাৰ্ট অফ দি লাৰ্জাৰ হোল, আই এম নট ইণ্ডিপেণ্ডেণ্ট, আই ডু নট এক্সিষ্ট ইণ্ডিপেণ্ডেণ্টলি। মই এই পৃথিৱীখনৰ এটা বিচ্ছিন্ন সত্তা নহয়, মই এই সমগ্ৰ পৃথিৱীখনৰ এটা মই অবিভাজ্য অংগহে কেৱল মাত্ৰ। আই ডোণ্ট হেভ মাই ইণ্ডিভিজুৱেল এক্সিষ্টেঞ্চ। Yes, I do have my own individual existence, yet I will start feeling, what I will start feeling? That I am part of a larger whole. I am part of my country, I am part of my society, I am part of my family,
I am part of my clan, I am part of my nation, I am part of the whole human race, even I am part of the divine, যেটো মই বাৰে বাৰে কওঁ যে গীতাত আমাক মানুহ কোন বুলি কৈছে মম এব অংশ সনাতন কিন্তু so until but till we are confined within the perilous prison cell of ego, we are not allowed to feel like that. মই কৈছো we are not allowed. আমাক সেই ভিতৰৰ যেটো অহং নামৰ যেটো আৰু অহং কি আসলতে প্ৰকৃতিৰ এটা মেকানিজম বিবৰ্তনৰ প্ৰথম অৱস্থাত আমাক এটা সেপাৰেটনেছৰ প্ৰয়োজন মই আধাৰ হিচাপে কাম কৰাৰ বাবে প্ৰথম অৱস্থাত এটা এজন যদি মানুহ খুব তামসিক হৈ গৈছে একেবাৰে হতাগ্ৰস্ত হৈ গৈছে ফৰ হিম আমি তেওঁক প্ৰথম জাগৃত কৰাৰ সময়ত তেওঁক আমি ইগোইষ্টিকেলি জাগ্ৰত কৰিব লাগিব কিন্তু যেতিয়া তেওঁ এটা এটেইন কৰিব এটা ষ্টেজ এটা এটেইন কৰিব তেতিয়া অহংটো কিন্তু তেওঁৰ প্ৰগতিৰ অন্তৰায় হৈ যাব সেইভাবে শ্ৰী অৰবিন্দ একেটা বাক্যতে তেওঁ পাষ্ট টেন্স আৰু প্ৰেজেন্ট টেন্স দুয়োটাই ব্যৱহাৰ কৰিছে কৈছে ইগো ওয়াজ এ হেল্প ইগো ইজ এ বাৰ তাৰ অৰ্থ কি যে জীৱনৰ এটা পৰ্যায়লৈ ইগোৰ প্ৰয়োজনীয়তা আছে কাৰণ যেতিয়ালৈকে মই মোৰ সোলটোক পোৱা নাই যেতিয়ালৈকে মই ফিল কৰিব পৰা নাই that I am part of a larger whole তেতিয়ালৈকে মোক ইগোটোৰ প্ৰয়োজন আছে but ego is never a being আমাৰ অহংটো এটা সত্তা নহয় মই বাৰে বাৰে কৈছো but my soul is a being soul to এটা সত্তা then what ego is a mechanism only and that to temporary mechanism কাৰ প্ৰকৃতিৰ মহা প্ৰকৃতিৰ এটা temporary mechanism মোক প্ৰথম অৱস্থাত আত্মসচেতন কৰাৰ বাবে বিবৰ্তনৰ প্ৰথম পৰ্যায়ত যদি আমি এজ এ হোল মানৱ জাতি বুলি ভাবো তেনেহলে মানৱ জাতিৰ একেবাৰে বিবৰ্তনৰ আদি স্তৰত কি আছিল প্ৰয়োজন আদি স্তৰত অহংৰ প্ৰয়োজন আছিল কিন্তু এতিয়া আৰু মানৱ জাতি হিচাপে অহংৰ প্ৰয়োজন নাই because now we are enlightened এতিয়া অহং সমগ্ৰ পৃথিৱীৰ বাবে এটা মানৱ জাতিৰ বাবে অন্তৰায় হৈ দেখা দিছে কিন্তু ব্যক্তিৰ ক্ষেত্ৰত কিন্তু আমি সেইটো এটা ইউনিফৰ্ম এটা ল হিচাপে ক'ব নোৱাৰো কাৰণ কোন ব্যক্তিৰ বাবে এতিয়া অহংৰ প্ৰয়োজন আছে কোনোবা এজনৰ বাবে প্ৰয়োজন থাকিব পাৰে কোনোবা এজনৰ বাবে প্ৰয়োজন নাথাকিব পাৰে যদি এজন মানুহ একেবাৰে হতাশ হৈ গৈছে একেবাৰে হতাশ আৰু অলৱেজ মই আৰু এটা কথা কৈছো ডিপ্ৰেছন ইজ নাথিং বাট একুইট ইগোনেছ এই যে আমি সকল যে আমি ডিপ্ৰেছন হওঁ কিয় ডিপ্ৰেছনত পৰো Depression is nothing but intense I-ness. Intense I-ness, যেটো একেবাৰে তীব্ৰ অহংবোধ যে মই চাকৰিটো নাপালো মোৰ ব্ৰেকআপ হল মোক অমুকত নিমন্ত্ৰণ জনোৱা নাই আমি হতাশ কেতিয়া হওঁ মোক কোনোবাই নিমন্ত্ৰণ কৰা নাই মোক ভালদৰে বিহেভ কৰা নাই অৰ্থাৎ ডিপ্ৰেছনৰ সোৰ্সটো হল এইটো আমাৰ মডাৰ্ন সাইকোলজিষ্টে নাজানে আৰু জানে যদিও তেওঁলোকে এটা বেলেগ এটা মেডিসিন দিয়ে ইন্ডিয়ান সাইকোলজিয়ে কিন্তু সেই মেডিসিন নিদিয়ে কেতিয়াবা তোমালোকৰ নিজৰ জীৱনতো কোনোবা সাইকিয়াট্ৰিষ্টৰ তাত যদি কোনোবা ঘৰত মানুহ ডিপ্ৰেছড হৈছে ওয়েস্টাৰ্ণ সাইকোলজিৰ মেথডোলজিটো হল তেওঁক আকৌ ইগোইষ্টিক কৰিবৰ বাবে এনকাৰেজ কৰে সেইভাবে কয় তোমাৰ যি খুশি তাকে কৰিবা তুমি কিন্তু যি খুশি তাকে কৰিবৰ বাবে লৰাটোৰ যদি মাক দেউতাকে এফৰ্ড কৰিব নোৱাৰে তেতিয়া কি কৰিব গতিকে ভাৰতীয় যেটো মনোবিদ্যাত বা মনোচিকিৎসাত সদায় লৰাজনৰ বা সেই ব্যক্তিজনৰ হতাগ্ৰস্ত ব্যক্তিজনৰ চেতনাটো সম্প্ৰসাৰিত কৰিব বিচাৰে একেবাৰে দুটা ভিন্নমুখী প্ৰক্ৰিয়া মই মোৰ নিজৰ ঘৰতো দেখা পাইছো আত্মীয়স্বজনৰ ক্ষেত্ৰত ডক্টৰে একেবাৰে ওয়েস্টাৰ্ণ যিবিলাক সাইকিয়াট্ৰিষ্ট আছে তেওঁলোকে পৰামৰ্শ দিয়ে যে তোমাৰ যি খুশি তুমি তাকে কৰিবা কিন্তু যি খুশি তাকে কৰাটোৱে হল ইগোইষ্টিক কাম কৰা এই যি খুশি তাকে কৰিবৰ বাবে মোৰটো এফৰ্ট কৰিব পাৰিব লাগিব কোনোবাই ঠিক আছে এফৰ্ট কৰিলে হি অৰ সি উইল সাস্টেইন কিন্তু এফৰ্ট কৰিবতো পৰিয়ালটোৱে পাৰিব লাগিব যদি এফৰ্ট কৰিব নোৱাৰে তেতিয়া যেনেকৈ মই ক'লো আজি 2 বছৰমান আগতে মই এইকিদিনৰ মাজত কৈছো যদি মই নাজানো বৰাক ভেলিত জুৱা লোকসভাৰ সাংসদৰ ঘৰত কাম কৰা মহিলাৰ ল'ৰা 12 বছৰীয়া ল'ৰা আত্মহত্যা কৰিছে
কিয় যে মাকে মোবাইল কিনি দিব পৰা নাই এই আত্মহত্যাও আৰু এটা অন্য দুৰ্ভাগ্য কেতিয়াও মই কৈছোঁ যে আত্মহত্যা ইজ নট এস্কেপ মানুহে আত্মহত্যা যেতিয়া কিয় কৰে যেতিয়া একুইট ডিপ্ৰেশ্যন হয় যে মই কষ্ট পাইছোঁ গতিকে মই যদি আত্মহত্যা কৰোঁ তেনেহ'লে মই কষ্টৰ পৰা মুক্তি পাম এইটো একেবাৰে ভুল সিদ্ধান্ত কিয় ভুল সিদ্ধান্ত জীৱনটো যদি মোৰ থাকে মোৰ সেই ডিপ্ৰেশ্যনটো ৰেক্টিফাই কৰাৰ বাবে মোৰ হাতত সুযোগ আছে মৃত্যুৰ পিছত আৰু সেই সুযোগটো নাই মৃত্যুৰ পিছত ডিপ্ৰেশ্যনটো কিউৰ কৰাৰ বাবে কোনো সুযোগ নাই জীৱন ইজ দি অনলি অপৰচুনিটি সেইবাবে যিমানেই দুখ কষ্ট নাপাওঁ কিয় সেইবাবে যে মানুহে গীতা পঢ়ে ডিপ্ৰেশ্যন হোৱাৰ সময়ত হোৱাই যে পৃথিৱীত আজিলৈকে অৰ্জুন যিটো সমস্যাৰ সন্মুখীন হৈছিল কোনো মানুহ সন্মুখীন হোৱা নাই তেনে সমস্যাৰ তুমিও হোৱা নাই ময়ো হোৱা নাই কোনো হোৱা নাই অৰ্জুনে নিজৰ বংশক হত্যা কৰাৰ কাম আহিছিল যিজন গুৰুৱে তেওঁক শিকাইছে তেওঁক হত্যা কৰিব লাগে তেওঁৰ যিজন স্নেহাস্পদ তেওঁৰ পিতামহ ভীষ্মক তেওঁ হত্যা কৰিব লাগিব নিজৰ কুৰুবংশৰ কাজিনসকলক হত্যা কৰিব লাগিব এজন দুজন নহয় হাজাৰ হাজাৰ আৰু সেইবাবেই একেবাৰে 11th আৱাৰত অৰ্জুন ৱাজ ডিপ্ৰেছড কিন্তু অৰ্জুনে কি জানা নাছিল নেকি এই যে 12 বছৰ তেওঁলোকে যুদ্ধৰ বাবে প্ৰস্তুতি কৰিছে তেতিয়া জানা নাছিল নেকি যে ভীষ্মৰ বিৰুদ্ধে যুদ্ধ কৰিব লাগিব কৰ্ণৰ বিৰুদ্ধে যুদ্ধ কৰিব লাগিব দ্ৰোণাচাৰ্যক হত্যা কৰিব লাগিব যে গুৰু কৃপাচাৰ্যক হত্যা কৰিব লাগিব সেইবোৰ জানা নাছিল নেকি তেতিয়া জানি বুজিয়েইতো তেওঁলোকে 12 বছৰ জংগলত গুপ্ত বনবাসৰ সময়ত থকাৰ সময়ত আনকি স্বৰ্গত গৈ আনকি মহিলাৰ ভেগ ধৰিও তাতে গৈ এই যে দিব্য অস্ত্ৰ সেই বিদ্যা কি কয় এই তৰ্জন কৰিছে তেতিয়া কৃষ্ণই কৈছে শ্ৰী অৰবিন্দই তেওঁৰ গীতা নিবন্ধত কৈছে এইটো প্ৰেক্টিকেল মানুহৰ লক্ষণ প্ৰেগমেটিক মানুহৰ এই যে আমি দ্ৰষ্টা বুলি কওঁ ভিজনাৰী বুলি কওঁ কৈছে যে যিজন কৰ্মপ্ৰবণ মানুহ তেওঁলোকৰ এই ভৱিষ্যত দৃষ্টিটো নাথাকে আৰু কৃষ্ণই জানিছিল যে অৰ্জুনৰ মনত এই দুৰ্বলতাটো আছে শ্ৰীকৃষ্ণই জানিছিল বাবে আৰু শ্ৰীকৃষ্ণই জানিছিল যে ই মোৰ প্ৰধান অস্ত্ৰ শ্ৰীকৃষ্ণৰ বাবে প্ৰধান ইনষ্ট্ৰুমেণ্ট কাৰণ সেই সময়ত অৰ্জুনৰ বাহিৰে ইমান যিটো কৈছে সাৰেণ্ডাৰ লাগে সমৰ্পণ লাগে ভক্তি লাগে নিৰ্মল হৃদয় লাগে কিন্তু যদি কৃষ্ণই ভাবিছিল যুদ্ধ যদি 5 দিন হৈ থকাৰ পিছত যদি ডিপ্ৰেশ্যন হ'লহেঁতেন কৃষ্ণই জানে তেতিয়া মোৰ কাৰণে সম্ভালা দিগদাৰ হৈ গ'লহেঁতেন যদি বোলে যুদ্ধ 6 দিন আৰম্ভ হৈ গৈছে তাৰ পিছত যদি ডিপ্ৰেশ্যনত পৰিলেহেঁতেন তেনেহ'লে তাক যুদ্ধ ৰখাই পেলাই আকৌ তাক অনুপ্ৰাণিত কৰাটো অৰ্জুনক ইমান সহজ নহ'লহেঁতেন কিন্তু আগেই যদি সেইভাৱে দুৰ্বলতাটো যেতিয়া আমাৰ যুদ্ধ যেতিয়া হৈছে যুদ্ধত প্ৰথম শ্লোককেইটাত ইণ্টাৰেষ্টিং তাতে কি কৈছে অৰ্জুনে কৈছে যে মোক মানে কৃষ্ণ যিহেতু তেওঁৰ ৰথৰ সাৰথি কৈছে মইনো কাক হত্যা কৰিব লাগিব তেওঁলোকৰ সন্মুখলৈ মোৰ ৰথ লৈ যোৱা তেতিয়া একেবাৰে অহংকাৰেৰে কৈছে অৰ্জুনে যে মইনো কাৰ লগত যুদ্ধ কৰিব লাগিব আৰু কৃষ্ণই জানি বুজি ৰথখন এনেকুৱা এটা স্থানলৈ লৈ গৈছে যাতে অৰ্জুনৰ চকুত পিতামহ ভীষ্ম পৰে কাৰণ তেওঁৰ স্নেহাস্পদ যাতে তেওঁৰ সন্মুখত কাক দেখা পায় গুৰু দ্ৰোণাচাৰ্যক দেখা পায় যদি দুৰ্বলতাটো আছে এতিয়াই দুৰ্বলতাটো ওলাই যাওক যাতে মই সম্ভালি ল'ব পাৰোঁ আৰু সেইবাবে সেই হতোৎসাহিত অৰ্জুনক কি ধৰণে আকৌ কৰ্মত প্ৰবৃত্ত কৰিছিল গতিকে ডিপ্ৰেশ্যনত পৰা মানুহে সদায় যে গীতা কিয় পঢ়িব লাগে সেই তেওঁ যুদ্ধ পেলাই দিছে তেওঁ গান্ধীক পেলাই দিছে যে মই যুদ্ধ নকৰোঁ এই যুদ্ধত জয়ী হৈ মোক এই সুখ নালাগে মই এই জ্ঞাতিক হত্যা কৰি পেলাই কিন্তু সেই কৃষ্ণই অৰ্জুনক কেনেকৈ কৰিছিল থ্ৰু এক্সপানশ্যন অফ কনচিয়াছনেছ ইম্প'জ কৰি পেলাই নহয় প্ৰথমতে একেবাৰে তলৰ স্তৰৰ কথা কৈছে তাৰপিছত ওপৰৰ স্তৰৰ তাৰপিছত আকৌ একেবাৰে শেষত গৈ 73 নম্বৰ শ্লোকত অৰ্জুনে কি কৈছে যিজনে যুদ্ধ নকৰোঁ বুলি কৈছিল আনকি তেতিয়াতো কৃষ্ণই ধমকি দিছে তেওঁ যে তোমাৰ এই মনত কি এটা শব্দ কৈছে একেবাৰে মানে কি কয় প্ৰচণ্ড ধমকি দিছে যিটো শব্দ তোমালোকে পাবা যে 2 নম্বৰ অধ্যায় যে তোমাৰ মাজত এই ক্লিবত্ব কেনেকৈ আহিল এইটো তুমিতো যোদ্ধা ধমকি দিছে
কৃষ্ণই আৰু সেই অৰ্জুনে গৈ শেষত মই কৈছোঁ 73 নম্বৰ শ্লোক গীতাৰ শেষ অধ্যায়ৰ বিৰাট ইম্পৰ্টেণ্ট কিয় 73 নম্বৰত কি বুলি কৈছে এইটো খুব জানিবলগীয়া যে গীতাৰ ক'বলৈ গ'লে সাৰমৰ্ম গীতা আৰম্ভ হৈছিল হতোৎসাহিত অৰ্জুনে গাণ্ডীপ পেলাই দিছে যে মই যুদ্ধ নকৰোঁ আৰু সেই অৰ্জুনে গৈ পেলাই 73 নম্বৰ শ্লোকত কি কৈছে নষ্টু মোহ স্মৃতিৰ লব্ধা তৎপ্ৰসাদাত মন্ময়া সুতে কৈছে অৰ্জুনে ক'লে হে অচ্যুত তোমাৰ কৃপাত মোৰ মোহ না হ'ল মোৰ স্মৃতি ঘূৰাই পালোঁ এতিয়া মই সংশয়ৰহিত হৈ স্থিত হৈছোঁ গতিকে তোমাৰ আদেশ পালন কৰিম যিজন অৰ্জুনে যুদ্ধ নকৰিম বুলি কৈছিল শেষত গৈ পেলাই কৃষ্ণই কেনেকৈ কনভাৰ্চন কৰিলে কেনেকৈ ট্ৰেন্সফৰ্মেশ্যন কৰিলে সেইবাবেই গীতা আমাৰ প্ৰয়োজনীয়তা আৰু সেইবাবে কৈছে যে যোগা ইজ এন এক্সচেঞ্জ মোৰ পুৰণা জীৱনটো মই দিম মই দলিয়াই পেলাম তাৰ পৰিৱৰ্তে এটা ইউনিভাৰ্চেল কনচিয়াছনেছ আৰু ইউনিভাৰ্চেল কনচিয়াছনেছ মানে কি তেতিয়া মই আৰু মোৰ বুলি নকওঁ আমি ক'ম তেতিয়া বসুধৈৱ কুটুম্বকম মোৰ ঘৰৰ ওচৰৰ মোৰ এজন আত্মীয় স্বজনে কষ্ট পালে যিমান মই কষ্ট পাম ইথিওপিয়াৰ মানুহে কষ্ট পালেও মই সিমান কষ্ট পাম তেতিয়া বাট দিজ আৰ নট এ প্ৰগ্ৰেছন বাই ওৱান ষ্ট্ৰোক হাজাৰ হাজাৰ বছৰত ক্ৰমশ হ'ব লাগিব এদিনতে মানুহে নিজৰ চেতনা এক্সপানশ্যন কৰিব নোৱাৰে বহু হাজাৰ হাজাৰ জনম লাগিব হাজাৰ হাজাৰ জনম লাগিব কৈছে আৰু এই যে মই যে ইগোইষ্টিকটো যে এক্সচেঞ্জ কৰিম আৰু ইউনিভাৰ্চেল কনচিয়াছনেছটো যে মই ল'ম এই কামখিনি যদিও এইটো এটা প্ৰচেছ এই প্ৰচেছটো আচলতে কোনে কৰিছে আচলতে মই কৰা নাই ভগৱানে নিজে কৰিছে কাৰণ ভগৱানৰ বাবেহে বেছি প্ৰয়োজন মাই ট্ৰেন্সফৰ্মেশ্যন এই যে আধ্যাত্মিক বিৱৰ্তন মানৱ জাতিৰ কিয় হ'ব লাগে প্ৰথম দিনাই আমি ধৰ্মৰ যিটো কথা কৈছিলোঁ যে যাতে জগতত ভগৱানে নিজক পৰিপূৰ্ণৰূপে আত্মপ্ৰকটিত কৰিব পাৰে নিজক অভিব্যক্ত কৰিব পাৰে নাম ৰূপৰ মাজত নানা সম্বন্ধৰ মাজত আৰু ভগৱানৰ আত্মপ্ৰকটিত কৰাৰ অৰ্থ কি ভগৱানে আমাৰ মানুহৰ দৰে নিজক ইয়াতে আত্মপ্ৰকটিত নকৰে কিছুমান গুণৰ মাজত নিজক অভিব্যক্ত কৰিব অৰ্থাৎ মনৰ লেভেলত জ্ঞান ৰূপে প্ৰাণৰ লেভেলত কি হিচাপে সংকল্প শক্তি হিচাপে হৃদয়ত ভক্তি হিচাপে গতিকে এই ধৰণে কিছুমান গুণৰ জৰিয়তে অৰ্থাৎ তেতিয়া আজি যেনেকৈ জগত ইগোৰ দ্বাৰা পৰিচালিত হৈছে যেতিয়া ভগৱানৰ পৰিপূৰ্ণ অভিব্যক্তি যেতিয়া হ'ব তেতিয়া জগত ইগো কনচিয়াছনেছৰ দ্বাৰা পৰিচালিত নহ'ব যে ভগৱানৰ অভিব্যক্তি মানে আমি ভগৱান নামৰ এজন মানুহৰ ফিজিকেল ইয়াত এক্সপ্ৰেছন হ'ব সেই কথাটো কোৱা হোৱা নাই শৰীৰত কি ধৰণে হ'ব সৌন্দৰ্য হিচাপে শৰীৰত সৌন্দৰ্য হিচাপে মনত জ্ঞান ৰূপে প্ৰাণত সংকল্প হিচাপে আৰু আত্মাৰ মাজত প্ৰশান্তি হিচাপে গতিকে এই ধৰণ কিছুমান গুণৰ জৰিয়তে নিজক তেওঁ আৰু আমি মানুহবোৰ কোন মানুহবোৰ তেওঁৰ আধাৰ অৰ্থাৎ মানুহবোৰ তেওঁৰ বৃহৎ কাৰখানাৰ কৰ্মচাৰী ইয়াত আমাৰ কোনো লক্ষ্য নাই লক্ষ্যটো ভগৱানৰ লক্ষ্য আমি কেৱল তেওঁৰ এফিচিয়েণ্ট আধাৰ হ'ব লাগে আৰু সেইবাবে কৈছে লিফটেড টুৱাৰ্ডছ এই যে ইগোইষ্টিকৰ পৰা ইউনিভাৰ্চেল কনচিয়াছনেছলৈ মোৰ যিটো উত্তৰণ হ'ব কোনে কৰিব লিফটেড টুৱাৰ্ডছ অৰ ইনফৰ্ম বাই দি সুপ্ৰাকস্মিক ট্ৰেন্সেণ্ডেণ্ট আননেমেবল অৰ্থাৎ যিজন অবৰ্ণনীয় অতীন্দ্ৰিয় যিজন অনিৰ্বচনীয় সত্তা যিজন সুপ্ৰাকস্মিক যিজন অতীন্দ্ৰিয় সেই সত্তাটোৱে আমাক অনুপ্ৰাণিত কৰিব সেই সত্তাটোৱে আমাক ওপৰলৈ উত্তৰণ কৰিব আমি কেৱল মাত্ৰ ৰেছপণ্ড কৰিব লাগে আমাৰ মাজত কেৱল এছপিৰেশ্যন থাকিব লাগে যদি আমাৰ মাজত এছপিৰেশ্যন আছে চাৰেণ্ডাৰ আছে আৰু ৰিজেকশ্যন অফ মাই লোৱাৰ নেচাৰ আছে তেনেহ'লে ৰেষ্ট উইল বি টেকেন বাই দি শ্ৰীকৃষ্ণ উইদিন মি যোগা ইজ এ টু ছাইড প্ৰচেছেছ এটা হ'ল মোৰ ফালৰ পৰা কৰিবলগীয়া কাম আৰু বাকীখিনি দায়িত্ব পালন কৰিব শ্ৰীকৃষ্ণ লিভিং উইদিন মি কিন্তু যেতিয়ালৈকে কৈছে যে ৰেছপন্স ফ্ৰম বিল' এছপিৰেশ্যন ফ্ৰম বিল' ৰেছপন্স ফ্ৰম এবভ গতিকে আমি গোটেইখিনি কৰিব নালাগে আমি যদি এখোজ যাব পাৰোঁ মোৰ ভিতৰত থকা ভগৱানে মোক 2 খোজ অনুপ্ৰাণিত কৰিব ইয়াত লিফটেড টুৱাৰ্ডছ অৰ ইনফৰ্ম মানে এই অৰ্থটো হৈছে অনুপ্ৰাণিত কৰা ইনস্পায়াৰ্ড বাই দি সুপ্ৰাকস্মিক ট্ৰেন্সেণ্ডেণ্ট আননেমেবল আৰু এই ট্ৰেন্সেণ্ডেণ্ট আননেমেবলটো কি
হু ইজ দি সোৰ্চ এণ্ড ছাপোৰ্ট অফ অল থিংছ এটা বিশেষণ দিছে এইটোৱেই হ'ল সমগ্ৰ জগতৰ কি বুলি কৈছে উৎস বুলি কৈছে সমগ্ৰ জগতৰ উৎস আৰু আশ্ৰয় ছাপোৰ্ট উৎস আৰু আশ্ৰয় তেনেহ'লে এইটো হ'ল তেনেহ'লে আমি যোগাক কি বুলি ধৰিব পাৰোঁ এক্সচেঞ্জ বুলি ইয়াত আমি যোগাৰ ফাণ্ডামেণ্টেল প্ৰচেছটোৰ কথা কৈছোঁ তাৰ একজেক্ট যিবোৰ তাৰ যি পুংখানুপুংখ কথা আমি কোনটো যোগৰ ডিচিপ্লিনত প্ৰৱেশ কৰিম জ্ঞান যোগত প্ৰৱেশ কৰিম নে কৰ্মযোগত নে ভক্তি যোগত নে হঠ যোগত নে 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 আমি পতঞ্জলিৰ অষ্টাংগ যোগত সেইটো তাৰ ওপৰত নিৰ্ভৰ কৰিব কিন্তু যিটো যোগতেই নিৰ্ভৰ নকৰোঁ কিয় মই আল্টিমেটলি মোৰ অহংক বিনাশ কৰি মই বিশ্ব চেতনালৈ মোৰ উত্তৰণ হ'ব লাগিব এটা এক্সচেঞ্জ তাৰপিছত কৈছে যে যোগা এটা পেছেজ মানে কি প্ৰৱেশ পথেৰে আমি কৰবালৈ যাওঁ কিন্তু যোগাটো হ'ল এটা প্ৰৱেশ পথ বুলি কৈছে যোগা কিহৰ প্ৰৱেশ পথ কৈছে যোগা ইজ দি পেছেজ অফ দি হিউমেন থিংকিং এনিমেল আমি বৰ্তমান আজি কি হৈ আছোঁ উই আৰ থিংকিং আমি চিন্তাশীল জন্তু আমাৰ যিটো চেতনা কৈছে কি চেতনা হিউমেন থিংকিং ইজ এনিমেল তাৰ পৰা আমি কলৈ যাব লাগিব গড কনচিয়াছনেছ ভগৱত চৈতন্য ইনাৰ ৰিয়েলিটি এজ ৱেল এজ গ্ৰেটাৰ ৰিয়েলিটি তেনেহ'লে আমাক এটা ৰাজালি লাগিব এটা হাইৱে লাগিব নেশ্যনেল হাইৱে লাগিব যোগা ইজ ডেট নেশ্যনেল হাইৱে কিয় নেশ্যনেল হাইৱে বুলি কৈছে পেছেজ বুলি কৈছে বিকজ যোগা ইজ দি ডাইৰেক্ট মেথড কিন্তু এই ডাইৰেক্ট মেথডৰ বাহিৰেও ইনডাইৰেক্ট বহু মেথড আছে যিবোৰ আমি নাজানো কিন্তু উই আৰ অল ডুইং এই যে আমাক ঘৰত নীতি কথা শিকায় অমুক কৰিবা নকৰিবা দিজ আৰ নাথিং বাট অল প্ৰচেছেছ অফ যোগা হয়তো সেইবোৰ মেথডাইজ নহয় সেইবোৰ ছিষ্টেমেটিক নহয় সেইবোৰ বিক্ষিপ্ত ধৰণৰ কথা কিন্তু সেইটো প্ৰচেছৰ দ্বাৰাও আমাৰ ইভলিউশ্যন হৈ আছে ট্ৰেন্সফৰ্মেশ্যন হৈ আছে কিন্তু খুব কম পৰিমাণে হৈ আছে যদি আমাক ক্ষিপ্ৰ গতিত যদি আমাক ৰিজাল্ট লাগে তেনেহ'লে we have to enter into the process or we have to undergo the process of yoga সেইভাবে কৈছে যে yoga is the passage of the human thinking animal towards the God's consciousness আৰু সেই God consciousnessৰ এটা আকৌ বৈশিষ্ট্য দিছে কি দিছে from which he has descended অৰ্থাৎ কাৰ পেছেজ মানুহৰ পেছেজ কলৈ হিউমেন থিংকিং এই এনিমেল কনচিয়াছনেছৰ পৰা ভগৱত চৈতন্যলৈ কিয় মই যাব লাগে কাৰণ সেই ভগৱত চৈতন্যৰ পৰাই মই পৃথিৱীত অৱতৰিত হৈছোঁ that is my original source সেইবাবেহে মই যাব লাগে যদি মোৰ অৰিজিনেল সোৰ্স নহ'লেতেন মোৰ যোৱাৰ কোনো প্ৰয়োজন নাছিল গতিকে স্পিৰিচুৱেলিটি ইজ নট আইডিয়েলিজম স্পিৰিচুৱেলিটি ইজ এ ট্ৰুথ সত্যবাবেহে আমি যাম যে যোৱাটো উচিতভাৱে নাযাওঁ যে যোৱাটো উচিতভাৱে যাব খোজা নাই যোৱাটো মোৰ আদৰ্শবাদিতা নহয় কাৰণ মই জোৰ পৰা আহিছোঁ মই যদি সেমিনাৰ কৰিবলৈ দিল্লী গৈছোঁ গুৱাহাটীৰ পৰা গৈছোঁ মই আকৌ গুৱাহাটীলৈ ঘূৰি আহাটোৱেই মোৰ জীৱনৰ লক্ষ্য সেইটো মোৰ আদৰ্শবাদিতা নহয় সেইটো মোৰ জীৱনৰ ট্ৰুথ অফ মাই লাইফ তেনেহ'লে এইটো হ'ল তিনিটা আমি এতিয়ালৈ কথা ক'লোঁ যে যোগা হ'ল কৈছে যে এটা প্ৰচেছেছ আৰু ৰিজাল্ট অফ প্ৰচেছেছ ৰিজাল্টটো কি ৰাইজিং টু এ নিউ wider and higher moods of consciousness আৰু প্ৰচেছটো কি ট্ৰেন্সেন্ডিং মাইসেলফ মই নিজক অতিক্ৰম কৰি আৰু শ্ৰেড অফ আৱাৰ প্ৰেজেন্ট মুডছ অফ বিইং আমাৰ যিটো বৰ্তমানৰ যিটো মুডছ অফ বিইং আছে তাক আমি টুকুৰা ছিন্ন ভিন্ন ভেদেলি কৰি দ্বিতীয়টো ক'লে এক্সচেঞ্জ কিহৰ এক্সচেঞ্জ ইগোইষ্টিক কনচিয়াছনেছ আৰু কসমিক কনচিয়াছনেছ বা ইউনিভাৰ্চেল কনচিয়াছনেছ আৰু সেইভাবে আমাৰ উপনিষদৰ ঋষিয়ে ক'ব পাৰিছিল বসুধৈৱ কুটুম্বকম অথৰ্বা ঋষিয়ে অথৰ্ব বেদত ক'ব পাৰিছে কি যে মাতা ভূমি পুত্ৰী অহং পৃথিৱী আমি ভাৰতীয় মানুহ হিচাপে তোমালোকে এটা কথা বেলেগক সুধিব পাৰা বা তোমালোকে অন্য সোচিওলজি ডিপাৰ্টমেণ্টত বা অন্য পলিটিক্যাল সায়েন্সৰ ডিপাৰ্টমেণ্টক তোমালোকে কেতিয়াবা সুধিবা ঠিক আছে কৰবাত যদি আছে মই নাজানো এই যে সমগ্ৰ বিশ্বক আলিংগন কৰি ক'ব পৰা ব্যক্তি কিয় কেৱল ভাৰততহে উপজে যে সমগ্ৰ জগতেই মোৰ ঘৰ জগতেই মোৰ কুটুম্ব বসুধৈৱ কুটুম্বকম আনকি একেবাৰে আধুনিক যুগতো ভূপেন হাজৰিকাই কি কৈছে যে অটোৱাৰ পৰা অষ্ট্ৰিয়া হৈ মই পেৰিছ সাৱটি ল'ম
পৃথিৱীৰ গ্ৰীক জাতিৰ কোনোবাই ক'ব পাৰিছে, ইংৰাজ জাতিৰ কোনোবাই ক'ব পাৰিছে, ফ্ৰেঞ্চ জাতিৰ কোনোবাই ক'ব পাৰিছে যেতিয়া আমি যেতিয়া বিদেশলৈ যাম। আনকি এই সময়তে বিবেকানন্দ ইজ কনচিডাৰ্ড টু বি এ ষ্ট্ৰং নেশ্যনেলিষ্ট। কৈছে ট্ৰুথ ইজ মাই গড, ইউনিভাৰ্ছ মাই কাণ্ট্ৰি। যে মোক তোমালোকে এখন দেশৰ মাজত কনফাইন কৰিবলৈ যত্ন নকৰিবা, বিকজ হোল ইউনিভাৰ্ছ মাই কাণ্ট্ৰি। এনেধৰণৰ কথা, বিশ্বজনীনতা বেলেগ নালাগে। মই তোমালোকক আৰু এটা শব্দ, সংস্কৃত শব্দ, এই শব্দ পৃথিৱীৰ বেলেগ ভাষাত জানো আছে? কনচেপ্ট, আইডিয়া, জগত জননী, ৱৰ্ল্ড মাদাৰ। জগত জননীৰ কনচেপ্ট বেলেগত ফাদাৰলেণ্ড, পেটাৰলেণ্ড ইত্যাদি ধাৰণা ফ্ৰেঞ্চ ভাষাত বা ইংৰাজী ভাষাত আছে, অৰ্থাৎ পিতৃপুৰুষৰ ভূমি। কিন্তু আমি ইয়াত যিটো কওঁ মাদাৰলেণ্ড বুলি যিটো কওঁ, আমাৰ মাতৃভূমি বুলি কৈছোঁ, বা আমাৰ ইয়াত জগত জননী বুলি এটা শব্দ সৃষ্টি হৈছে সংস্কৃত ভাষাত। এই জগত জননী শব্দ পৃথিৱীৰ আন আৰু কোনোবা ভাষাত জানো আছে? যদি কিয় নাই? বিকজ ভাৰতৰ ঋষিসকল এই বিশ্ব চেতনাৰ দ্বাৰা উদ্বোধিত আছিল। not inspired by egoistic consciousness but by universal consciousness। কাৰণ তেওঁলোকে সমগ্ৰ জগতক এটা সত্তা হিচাপে দেখিছিল। জগত ব্ৰহ্মণৰ অভিব্যক্তি হিচাপে দেখিছিলে, এটা অখণ্ড ভূমি হিচাপে দেখা পাইছিলে। তাৰ মাজত তেওঁলোকে ৰাষ্ট্ৰৰ কনচেপ্টটো আছে। স্বকীয়, মই মোৰ নিজৰ স্বকীয়তা লৈ মই বিশ্বজনীনতাৰ দিশে অগ্ৰসৰ হ'ব লাগিব। যি ধৰণে ব্যক্তিৰ পিছত পৰিয়াল হওঁতে ব্যক্তিও আছে, পৰিয়ালো আছে। পৰিয়ালৰ পিছত যেতিয়া বংশ হৈছে, বংশও আছে, পৰিয়ালো আছে, আকৌ ব্যক্তিও আছে। ঠিক তেনেধৰণে যেতিয়া জাতি হৈছে, জাতিও আছে, সমাজো আছে, বংশও আছে, পৰিয়ালো আছে, ব্যক্তিও আছে। তেনেকৈ যেতিয়া এদিন এটা ঐক্যবদ্ধ মানৱ জাতি গঢ়ি উঠিব, মানৱ জাতিও ঐক্যবদ্ধ হৈ থাকিব। ভাৰতীয় হৈও থাকিম, মই ইয়াতে অসমীয়া হৈও থাকিম, মই মোৰ অমুক পৰিয়ালৰ অমুকৰ সন্তান হৈও থাকিম, আৰু মই ইণ্ডিভিজুৱেল দিগন্ত বিশ্ব শৰ্মা হৈও থাকিম। ঐক্যৰ দিশে ধাৱমান হোৱাৰ অৰ্থ মই মোৰ নিজৰ স্বকীয়তা বিসৰ্জন দিয়াটোক নুবুজায়, বৰং জীৱনৰ বিধান হ'ল বৈচিত্ৰ্য, একতাৰ বিধান হ'ল বৈচিত্ৰ্য, ইউনিফৰ্মিটি নহয়, সমৰূপতা নহয়। সমৰূপতা জীৱনৰ বিধান নহয়, সমৰূপতা হ'ল আৰ্টিফিচিয়েল ৰেগুলেশ্যন। সেই বিষয়ে বাৰু ভৱিষ্যতে কেতিয়াবা ক'ম। তেনেহ'লে এইটো হ'ল পেছেজ। আমি এটা প্ৰচেছ, এটা এক্সচেঞ্জ, এটা যোগা মানে পেছেজ হিচাপে পালোঁ। তাৰপিছত ইয়াত শ্ৰী অৰবিন্দই কৈছে, কিন্তু এই যিটো যোগা যে পেছেজ বুলি ক'লোঁ, এক্সচেঞ্জ বুলি ক'লোঁ, তাৰপিছত আমি কি বুলি ক'লোঁ, এটা প্ৰচেছ বুলি ক'লোঁ, কিন্তু এইটো ডাইৰেক্ট প্ৰচেছ নহয়। ইয়াৰ মাজত ডিফাৰেণ্ট ষ্টেজ আছে, ডিফাৰেণ্ট লেভেলছ আছে। যে একেদিনাই মই পৰাকাষ্ঠাত উপনীত হ'ব নোৱাৰোঁ, বিভিন্ন স্তৰ আছে, ক্ৰমশঃ আগবাঢ়িব লাগিব। গতিকে কৈছে ইন ডেট এচেণ্ট উই ফাইণ্ড মেনি লেভেলছ এণ্ড ষ্টেজেছ, প্লেটু আফটাৰ প্লেটু অফ দি হিল হুজ সমিট টাচেছ দি ট্ৰুথ অফ থিংছ। ট্ৰুথ ইয়াতে টি2 কেপিটেল দিছে, অৰ্থাৎ মানে এখন সৰু পাহাৰৰ পৰা ডাঙৰ ওখ পাহাৰ, তেনেকৈ লাহে লাহে ডিফাৰেণ্ট ষ্টেজেছ, ডিফাৰেণ্ট লেভেলছ অতিক্ৰম কৰিহে আমি ইয়াত ট্ৰুথ মানে আল্টিমেট ৰিয়েলিটিৰ কথা কৈছে। ট্ৰুথ কেপিটেল টিৰে কৰিছে আৰম্ভ, তাৰমানে ছুপ্ৰিম ট্ৰুথত আৰোহণ কৰিবৰ বাবে আমি খলপে যাব লাগিব। ইটছ নট এ ডাইৰেক্ট এণ্ট্ৰি, লাহে যাব লাগিব। আৰু এই ক্ষেত্ৰতেই তেওঁ কৈছে যে এই যিটো খলপে যে যাব লাগিব, আমি সৰ্বোচ্চ শিখৰত লাগিলে উপনীত নহ'লোৱেই। কৈছে একদম অলপমান আমি এটা কিঞ্চিত আৰোহণ কৰিব পাৰিছোঁ। কিঞ্চিত শব্দ কৈছোঁ, কিঞ্চিত শব্দই যিমান বুজায়, আনকি কিঞ্চিতটো ইভেন লেচাৰ দেন অলপ, আনকি অলপতকৈও কম কিজানি কিঞ্চিতটো। এই ক্ষেত্ৰতে কৈছে গীতাৰ 2 নম্বৰ অধ্যায়ৰ 40 নম্বৰ শ্লোকটোৰ তাৎপৰ্যৰ কথা কৈছে তেওঁ। কি কৈছে গীতাত 40 নম্বৰ শ্লোকটোত কৈছে যে এই যোগৰ তেওঁ, মই ঠিক সংস্কৃত ৱৰ্ডটো কি কৈছে, সংস্কৃত কৈছে তেওঁ কি বুলি কৈছে, স্বল্পম অপশ্য ধৰ্মস্য ত্ৰায়তে মহতো ভয়াত। কৈছে এই যোগ ধৰ্মৰ অলপমানো যদি অৱলম্বন কৰোঁ, কৈছে মহৎ পেৰিলৰ পৰা, মহৎ বিপদৰ পৰা আমাৰ জীৱনক ৰক্ষা হ'ব, আমাৰ জীৱন
আমাৰ জীৱনে পৰিত্ৰাণ পাব মহৎ ভয়ৰ পৰা বুলি কৈছে কি কৈছে ইভেন এ লিটল অফ দিস নিউ ল মানে ল অফ দি যোগা নিউ ল এণ্ড ইনাৰ অৰ্ডাৰ ডেলিভাৰ্ছ দি সোল আত্মাক পৰিত্ৰাণ কৰে ক'ৰ পৰা আউট অফ দি গ্ৰেট পেৰিল এটা মহতো ভয় বুলি কৈছে মহৎ ভয় গ্ৰেট পেৰিল সেই ভয়গীতা কি কৈছে বাই হুইচ ইট হেড বিন অভাৰটেকেন ইন ইটছ ৱৰ্ল্ড ৱাৰ্ড ডিচেণ্ট এই যে আত্মাই জীৱন ধাৰণ কৰাৰ সময়ত কৈছে ৱৰ্ল্ড ৱাৰ্ড ডিচেণ্ট আত্মাই জীৱন ধৰা মানে কি তেওঁৰ আত্মাৰ পৃথিৱীমুখী এটা অৱতৰণ এই পৃথিৱীমুখী অৱতৰণৰ সময়ত সেই বিপদবোৰ লৈ পেলাই অৱতৰণ কৰে সেই যিবোৰ বিপদৰ পৰা যোগৰ কৈছে স্বল্পম একেবাৰে অলপ মানেও স্বল্পমেও সেই পেৰিল যিবোৰ পেৰিল লৈ যিবোৰ বিপদৰ সম্ভাৱনা লৈ আত্মাই পৃথিৱী অভিমুখে অৱতৰণ কৰে সেই বিপদসমূহৰ পৰা আত্মাক ৰক্ষা কৰে পৰিত্ৰাণ কৰে ডেলিভাৰ কৰে সেই বিপদবোৰ কি ইয়াতে তিনিটা বিপদৰ তেওঁ ইয়াতে আমাক দৃষ্টান্ত দিছে এটা কি কৈছে দি পেৰিল অফ দি ইগনোৰেঞ্চ peril of the ignorance by which the all-illumined intellect, even when it is keenest and sagest. কৈছে এজন মানুহ বুদ্ধিৰ পৰ্যায়ত যিমানেই পৰম পৰাকাষ্ঠাত উপনীত নহওক কিয় তেওঁৰ ক্ষেত্ৰতো এটা ইগনোৰেঞ্চ আছে কি ইগনোৰেঞ্চ আছে আমাৰ কয় অবিদ্যা আৰু বিদ্যা বুলি কয় ইগনোৰেঞ্চ ইজ নট ইলিটাৰেসি অবিদ্যা আৰু বিদ্যা বুলি কয় এই অবিদ্যাও সাত ধৰণৰ অবিদ্যা আছে বুলি কোৱা হয় আৰু তাৰ ইকুইভেলেন্ট সাত ধৰণৰ নলেজ আছে সেই সাত মই সেইবোৰ আজি ব্যাখ্যা নকৰো মুঠৰপত আমাৰ ভাৰতবৰ্ষত উপনিষদ ইত্যাদিত সাত ধৰণৰ অজ্ঞানতাৰ কথা কৈছে অবিদ্যাৰ কথা কৈছে তাৰ মানে নিৰক্ষৰতা নহয় এজন বিশ্ববিদ্যালয়ৰ ভাইস চেঞ্চেলৰো সেই কৈছে যে by which the unillumined intellect even when it is keenest or sagest একেবাৰে সাধু হলেও একেবাৰে বিচক্ষণ হলেও এই উইদাউট যোগ অবিহনে সেই ইগনোৰেন্সৰ পৰা মুক্তি নাপায় সেইবোৰ ইগনোৰেন্সৰ পৰা তাৰে এটা ইগনোৰেন্স অলৰেডি ইয়াতে কৈছেই মই মোৰ নিজৰ উৎস ক'ত মই নাজানো আই এম ইগনোৰেন্ট অফ মাই অৰিজিনেল সোৰ্স দিস ইজ দি ফাৰ্স্ট ইগনোৰেন্স এই অবিদ্যাৰ প্ৰথম অবিদ্যাটো হ'ল মই মোৰ উৎসটো ক'ত নাজানো মোৰ ঘৰ কাহিলিপাৰাত বুলি মই জানো কিন্তু মোৰ জন্ম হোৱাৰ আগত মই ক'ৰ পৰা আহিছো আই ডু নট নো দিস ইজ দি ফাৰ্স্ট ইগনোৰেন্স ঠিক সেই ধৰণে সাতটা অবিদ্যা আছে তাৰ কাউন্টাৰ পাৰ্ট সাতটা বিদ্যা আছে সেই বিষয়ে আমি নকওঁ আজি ভৱিষ্যতে কেতিয়াবা সুযোগ পালে কম তাৰ পিছত কৈছে আনকি তেনেকুৱা বুদ্ধিও লিমিটেড হৈ থাকে আৰু সেই যিটো সীমিত বুদ্ধিৰ যিটো বিপদ সেই বিপদৰ পৰা যোগে আমাক ৰক্ষা কৰে তাৰ পিছত কৈছে অফ দি সৰো এণ্ড সিন এই পাপ পুণ্যৰ ভয়ৰ পৰা মহৎ বিপদ বুলি কৈছে মহতো ভয়াত কৈছে যে গ্ৰেট পেৰিলৰ পৰা ৰক্ষা কৰে আনকি কৈছে বাই হুইচ দি আনপিউৰিফাইড হাৰ্ট ইভেন হুৱেন ইট ৱেৰ্ছ দি ৰিচেষ্ট পাৰ্পল অফ এস্পিৰেশ্যন এণ্ড ফিলিং মে এভাৰ চাফাৰ চইল এণ্ড ওণ্ড এণ্ড প্ৰভাৰ্টি কৈছে যেতিয়া এজন ভক্ত কৈছে যদি তেওঁৰ হাৰ্টটো আনপিউৰিফাইড থাকি যায় কিন্তু তেওঁৰ এস্পিৰেশ্যন বিৰাট হাই একেবাৰে তেওঁৰ ধৰ্মোন্মাদ আছে বেকুলতা আছে তথাপিতো তেওঁ কৈছে মাষ্ট এভাৰ চাফাৰ চইল এণ্ড ওণ্ড এণ্ড প্ৰভাৰ্টি এই জগতৰ যিটো দুখ যন্ত্ৰণাৰ পৰা তেওঁ মুক্তি নাপাব উইদাউট দ্যাট যোগা যিমানেই একেবাৰে মোৰ মানে ভক্তিৰ উৎসাহ নাথাকক কিয় যদি মোৰ হাৰ্ট যদি আনপিউৰিফাইড হৈ থাকে যিমানেই মই ইন্টেলেকচুৱেলি হাই নহওঁ কিয় যদি আনইলুমাইন্ড হৈ থাকে তেনেহলে মোৰ সেই ইন্টেলেক্ট ইজ অলৱেজ লিমিটেড তাৰ কোনে ৰক্ষা কৰিব আনইলুমাইন্ড ইন্টেলেক্টক যোগে কৰিব আনপিউৰিফাইড হাৰ্টক পিউৰিফাই কোনে কৰিব যোগে কৰিব 100% নকৰিলেও হ'ব অলপমান কৰিলেও মই মুক্তি পাম বুলি কৈছে আৰু কৈছে গ্ৰেট পেৰিলৰ পৰা আত্মাই পৰিত্ৰাণ পাব বুলি কৈছে আৰু তাৰ পিছত কৈছে কোনোবাই যে কয় যে মই 5খন বিশ্ববিদ্যালয় মই গঢ়ি তুলিছো 5খন বিশ্ববিদ্যালয় গঢ়ি তুলিছো মই 50খন হস্পিটাল গঢ়ি তুলিছো তাৰ মানে কিমান তেওঁ দেশৰ বাবে কাম কৰিছে কিন্তু কৈছে আনকি তেনেকুৱা কৰ্মপ্ৰবণ ব্যক্তিও ভেনিটিৰ পৰা ৰক্ষা নাপাব অহংকাৰৰ পৰা ভেমৰ পৰা ৰক্ষা নাপাব যদি তেওঁ আনপিউৰিফাইড হৈ থাকে লাগিলে 50খন বিশ্ববিদ্যালয় কৰিছে 50খন হস্পিটাল গঢ়ি তুলিছে নিজৰ সমস্ত সম্পত্তি ৰাইজৰ বাবে দান কৰি দিছে তাৰ পিছতো কৈছে
ফ্ৰম দি গ্ৰেট পেৰিল অফ ভেনিটি এই ভেনিটিয়ে তেওঁক তথাপিতো আক্ৰান্ত কৰিব যদি আমি যোগৰ দ্বাৰা নিজৰ কনভাৰ্সন ট্ৰান্সফৰমেশ্যন নকৰোঁ কি বুলি কৈছে এণ্ড অফ দি ভেনিটি অফ ইটছ ৱৰ্ক টু হুইচ দি আনডিভিনাইজড উইল অফ মেন অকল মানুহৰ সংকল্প আছে তেওঁৰ বাট ইট ইজ আনডিভিনাইজড তেওঁৰ ভক্তি আছে বাট আনপিউৰিফাইড হাৰ্ট তেওঁৰ ইণ্টেলেক্ট হাই বাট আনইলুমাইণ্ড গতিকে তাৰ যিটো বিপদ তাৰ যিটো কাউণ্টাৰ বিপদবোৰৰ পৰা এই যোগে আমাক ৰক্ষা কৰে অলপমানো যদি আমি আগবাঢ়িব পাৰোঁ এইটোৱেই 2 নম্বৰ অধ্যায়ৰ 40 নম্বৰ শ্লোকৰ ছিগনিফিকেঞ্চ কৈছে অলপমান এই ধৰ্মৰ অলপমান পালনেও আত্মাক মহৎ বিপদৰ পৰা ৰক্ষা কৰে বুলি কৈছে তাৰপিছত কৈছে এইটো হ'ল যোগাই আমাক ক'ৰ পৰা ৰক্ষা কৰে কৈছে যে ইভেন এ লিটল অফ দিছ নিউ ল কেনেকৈ আমাক মহৎ বিপদৰ সেইকাৰণে আমি কোনোবাই 50খন হস্পিটাল গঢ়িছে কোনোবাই 50খন স্কুল বিশ্ববিদ্যালয় গঢ়ি তুলিছে নিজৰ সম্পত্তি সমগ্ৰ ৰাইজৰ নামত দান দি দিছে ষ্টিল ফ্ৰম দি পইণ্ট অফ ভিউ অফ যৌগিক কনচিয়াছনেছ হি মে ৰিমেইন আনডিভিনাইজড এজন তাৰ ভক্তি খুব উচ্চাস আছে একেবাৰে ধৰ্ম পূজা সকলো নিয়ম কৰে ষ্টিল হিজ হাৰ্ট মে ৰিমেইন আনপিউৰিফাইড এজন ইণ্টেলেকচুৱেলি হাই এনাফ হ'ব পাৰে ষ্টিল হিজ ইণ্টেলেক্ট মে ৰিমেইন আনইলুমাইণ্ড আৰু এই যদি আনইলুমাইণ্ড হৈ থাকে তেওঁ ইগনোৰেঞ্চৰ বিপদৰ পৰা ৰক্ষা নপৰিব আৰু তাৰপিছত কৈছে সেই যিজন কৰ্মপৱন তেওঁৰ সংকল্প শক্তি বহুত তেওঁ ইমান কাম কৰাৰ পিছতো তেওঁ ভেনিটিৰ পৰা ৰক্ষা নাপাব যদি তেওঁৰ সেই উইলটো আনডিভিনাইজড হৈ থাকে আৰু যদি আনপিউৰিফাইড হাৰ্ট হৈ থাকে যিমানেই ভক্তিৰ উচ্চাস নাথাকক কিয় তেওঁ পৃথিৱীৰ দুখ কষ্টৰ পৰা পৰিত্ৰাণ নাপাব কিন্তু যদি এই যোগৰ অলপমানো যদি ল'ব পাৰোঁ কৈছে আমাক মহৎ বিপদৰ পৰা ৰক্ষা কৰিব তাৰপিছত শেষত তেওঁ এটা কথা কৈছে যে যোগা এ গেট অফ এস্কেপ পলায়নৰ ৰাস্তা বুলি কৈছে পলায়নৰ গেট ক'ৰ পৰা পলায়ন কৰিম আমি ক'ৰ পৰা ক'লৈ পলায়ন কৰিম কিয় পলায়ন কৰিম কৈছে ইট ইজ দি ইউটিলিটি অফ যোগা এইটো যোগৰ উপযোগিতা কৈছে ডেট ইট অপেনছ টু আছ এ গেট অফ এস্কেপ যোগাই আমাক এখন তোৰণ্ডাৰ আমাৰ সন্মুখত মুকলি কৰি দিয়ে গেট মুকলি কৰি দিয়ে দৰ্জা মুকলি কৰি দিয়ে কিহৰ দৰ্জা আউট অফ দি ভিচিয়াছ চাৰ্কুল অফ আৱাৰ অৰ্ডিনাৰী হিউমেন এক্সিষ্টেঞ্চ এই যিটো আমাৰ সাধাৰণ পাৰ্থিৱ জীৱনৰ যিটো পাকচক্ৰত আমি সোমাই আছোঁ এই পাকচক্ৰৰ পৰা আমি যদি ওলাব বিচাৰিছোঁ আমাক এখন ওলোৱাৰ গেট লাগিব নে নালাগিব যোগা ইজ ডেট গেট কিন্তু মই ওলাম নে নোলাম ইট ডিপেণ্ডছ অন মাই কনচিয়াছনেছ ইফ আই এম হেপী তেনেহ'লে মই কিয় ওলাম যদি দিছ কনফাইনমেণ্ট ইজ হেপী টু মি ইফ আই এম ষ্টিল ডিলাইটেড এণ্ড হেপী উইথ মাই কনফাইনমেণ্ট তেনেহ'লে মই কিয় ওলাম সেইবাবে কৈছে ইট ডিপেণ্ডছ অন ইয়ৰ কনচিয়াছনেছ ৱেডাৰ ইউ উইল পাৰ্চু দি পাথ অফ যোগা অৰ ইউ উইল পাৰ্চু দি পাথ অফ ego consciousness it all depends on the stage of consciousness jitu chetonar majot bortoman moi asu hei chetonai hei kotha tu nirdharon koribo tar pisot moi an eta teor eikhini tu teo belek kitabot koise kintu iar pisot teor eta teor jogar eta poribhaka jitu ekebare considered opinion korpura koisu teor synthesis of yoga It's a 1000 page book. আৰু সেই কিতাপত তেওঁ সিনথেসিস অফ যোগা নাম হ'ল যোগ সমন্বয় তাত তেওঁ ভাৰতৰ যিমান যোগপন্থা আছে সকলোৰে সমন্বয় কৰিছে আৰু তেওঁৰ নিজৰ যিটো যৌগিক দৃষ্টি তেওঁ কৈছে মই নতুন যোগপন্থা কিয় আৱিষ্কাৰ কৰিব লগা হ'ল যে ভাৰতৰ বাকি যোগপন্থা কেইটাৰ মাজত তেওঁ আধুনিক যুগত কিছুমান তেওঁ ত্ৰুটি দেখা পাইছে কিন্তু তাৰ অৰ্থ এইটো তেওঁ আপোচ কৰা নাই তেওঁ কাৰো ওচৰত আৰোপ কৰিব বিচৰা নাই গতিকে তেওঁ সমগ্ৰ যোগপন্থাসমূহক গ্ৰহণ কৰি তাক নতুনকৈ তেওঁ এটা নতুন অৰ্ডাৰ দিছে এণ্ড হি হেজ ৰিজেক্টেড নাথিং কিন্তু তেওঁ এটা নতুন অৰ্ডাৰ কৰি তাৰ মাজত নতুন কিছু কথা সংযোজন কৰিছে আৰু শ্ৰী অৰবিন্দৰ যোগ যদি বুজিবলৈ যাওঁ ইট ইজ 80% অফ দি গীতা and 20% his new thing যদি আমি গীতা ভালদৰে যদি বুজিব পাৰো তেনেহলে তেওঁৰ ভিশনৰ 80% আমি গ্ৰেপছ কৰা বুলি ধৰি ল'ব পাৰো 80% but 20% is his new aid কৰিছে তাতে কিন্তু পুৰণা কোনো বস্তুক তেওঁ ৰিজেক্ট কৰা নাই
ৰিজেক্ট কৰা নাই, কিন্তু তাত তেওঁ নতুন বস্তু সংযোজন কৰিছে। সেই চিন্থেচিছ অফ যোগৰ প্ৰথম অধ্যায়তে কৈছে ইন দি ৰাইট ভিউ বোথ অফ লাইফ এণ্ড অফ যোগা, জীৱন আৰু যোগক যদি আমি প্ৰকৃত দৃষ্টিত যদি আমি দৃষ্টিপাত কৰোঁ, যিটো কথা মই ইতিমধ্যে কৈছোঁ এইবোৰৰ কথা, কৈছে অল লাইফ ইজ আইদাৰ কনচিয়াছলি অৰ ছাবকনচিয়াছলি এ যোগা। কৈছে সমগ্ৰ জীৱনেই হয় সচেতনভাৱে বা অসচেতনভাৱে নাথিং বাট এ মেথড অফ যোগা। কম পৰিমাণে হ'ব পাৰে, বেছি পৰিমাণে হ'ব পাৰে, অপচয় হ'ব পাৰে, বাট যোগা ইজ এ মেথডাইজ এফৰ্ট বুলি তেওঁ কৈছে। কিন্তু কৈছে অল লাইফ ইজ যোগা। মই ৰাতিপুৱাৰ পৰা একেবাৰে ৰাতিলৈকে যি কাম কৰোঁ, মই কেতিয়াবা আনন্দ পাইছোঁ, অনুতাপ কৰিছোঁ কিবা কৰ্ম কৰি, মই কাৰোবাক দান দিছোঁ, কাৰোবাৰ লগত ব্যৱহাৰ কৰিছোঁ, এই সমগ্ৰবোৰৰ মাজত অলপমান হ'লেও মোৰ কনভাৰ্চন হৈ আছে টুৱাৰ্ডছ ডেট ইউনিভাৰ্চেল কনচিয়াছনেছ, অলপকৈ হ'লেও। কিন্তু তাৰ লগত সমস্যাটো কি, অপচয়ো বহুত হয়। কাৰণ সেইটো মহাপ্ৰকৃতিয়ে জেনেৰেলি কৰি আছে, জেনেৰেলি। আজি মোক লৈ এজন মানুহ স্পেচিফিকেলি ইণ্টাৰেষ্টেড হোৱা আৰু সেই মানুহজনে সমগ্ৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ সকলো ছাত্ৰৰ প্ৰতি জেনেৰেলি ইণ্টাৰেষ্টেড হোৱাৰ মাজততো পাৰ্থক্য আছে। গতিকে জেনেৰেলি ইণ্টাৰেষ্টেড হ'লে তেওঁ মোক জেনেৰেলি আই এম হিজ ওৱান অফ 5,000 কনচাৰ্ণছ, যে গুৱাহাটী ইউনিভাৰ্চিটিত যদি 5,000 ছাত্ৰ আছে, 5,000ৰ মাজত মই এজন, সেইটোকে তেওঁ আনকনচিয়াছ যোগা বুলি কৈছে। আৰু যোগাটো হ'ল কি, যেতিয়া মোক কোনোবা এজন মানুহে, কোনোবা এজন বিদ্বান মানুহে বা গুৰুৱে মোক যদি ইণ্ডিভিজুৱেলি মোৰ ওপৰত কনচেনট্ৰেট কৰিছে, তাৰমানে তেতিয়া মোৰ ৰিজাল্টটো আৰু ডাইৰেক্ট হ'ব। এতিয়া যোগা ইজ এ ডাইৰেক্ট মেথড। সেইবাবে তেওঁ কৈছে ইন দি ৰাইট ভিউ অফ বোথ অফ লাইফ এণ্ড অফ যোগা অল লাইফ ইজ আইদাৰ কনচিয়াছলি অৰ ছাবকনচিয়াছলি এ যোগা ফৰ উই মেইন। এইটোৱে তেওঁ এতিয়া একেবাৰে মানে ইমান এটা মেথডাইজ তেওঁ মানে এটা সূত্ৰ দিছে, যিটো সূত্ৰত তেওঁ একো বস্তু তাত যোগৰ প্ৰক্ৰিয়াটোৰ কথাও কৈছে, যোগৰ যিটো প্ৰাথমিক লক্ষ্যৰ কথাও কৈছে, যোগৰ যিটো সৰ্বোচ্চ লক্ষ্যৰ কথাও কৈছে। কি কৈছে? ফৰ উই মেইন বাই দিছ টাৰ্ম এ মেথডাইজ এফৰ্ট। প্ৰথম তেনেহ'লে বুজিব লাগিব, আমাক যদি সোধে হোৱাট ইজ যোগা, কৈছে এ মেথডাইজ এফৰ্ট, নট নন মেথডাইজ এফৰ্ট। কিন্তু আমাৰ যিটো আনকনচিয়াছ যোগা ইজ নট মেথডাইজড। পাৰ্থক্য সিমানেই, দুইটাতেই আমাৰ ৰূপান্তৰ হৈ আছে, কম আৰু বেছি পৰিমাণে, আনকনচিয়াছলি অৰ কনচিয়াছলি। কৈছে মেথডাইজ এফৰ্ট টুৱাৰ্ডছ হোৱাট, টুৱাৰ্ডছ ছেল্ফ পাৰফেকশ্যন। চ' ছেল্ফ পাৰফেকশ্যন ইজ দি প্ৰাইমেৰী এজেণ্ডা অফ দি যোগা। আমাৰ পূৰ্ণতা, ছেল্ফ পাৰফেকশ্যন, ফ্ৰম আনইলুমাইন ইণ্টেলেক্ট টু ইলুমাইন ইণ্টেলেক্ট, from unpurified heart to purified heart, from undivinized will to divinized will. গতিকে আমাৰ যিটো প্ৰথম কৈছে যে মেথডাইজ এফৰ্ট টুৱাৰ্ডছ ছেল্ফ পাৰফেকশ্যন, আৰু তাৰ কাৰণে অলপমান 1 ইঞ্চিও যদি আমি যাব পাৰিছোঁ সিমানো যথেষ্ট, সিমানো যথেষ্ট। কিন্তু হোৱাট ইজ দি মোডাছ অপাৰেণ্ডি, সেইটোৱে আটাইতকৈ ডাঙৰ কথা। যোগাৰ যিমানবোৰ প্ৰচেছ আছে, হঠ যোগাৰ, আসন, প্ৰাণায়াম বা অষ্টাংগ যোগাৰ যিবোৰ পদ্ধতি আছে, তাৰ আল্টিমেট প্ৰচেছটো কিন্তু এটাই, আল্টিমেট প্ৰচেছটো এটাই। কি প্ৰচেছ সেইটো? আৰু যিটো আমাৰ শিক্ষা বিজ্ঞানৰ বাবেও আটাইতকৈ জৰুৰী। আজি তোমালোকে এটা পঢ়া শুনা কৰিছা, পঢ়া শুনা কৰি ইফ ইউ কেনট বিকাম এ জব চিকাৰ, যদি তোমালোকক কোনো চাকৰি নিদিয়ে, দেন ইউ উইল বি ডিপ্ৰেছড, হয়নে? কিন্তু যোগাৰ উদ্দেশ্য হ'ল নট টু মেক ইউ এ জব চিকাৰ, বা ভাৰতীয় প্ৰাচীন শিক্ষা ব্যৱস্থাৰ উদ্দেশ্য আছিল টু মেক ইউ এ জব ক্ৰিয়েটৰ, এণ্ড ডেট পাৱাৰ ইজ উইদিন মি। কিন্তু আজি আমাক শিক্ষা ব্যৱস্থাই আমাক এনেকুৱা এটা পৰ্যায়লৈ লৈ গৈছে, যদি মই চাকৰি মোক কোনোবাই বেলেগে নিদিয়ে, মই হতাশগ্ৰস্ত হ'ম। হয় মই বিপ্লৱী সংগঠনত যোগদান কৰিম, নহ'লে মই আন্দোলন কৰিম, বিপ্লৱী হ'ম, আৰু নহ'লে একেবাৰে শেষত মই হতাশ হৈ ছুইচাইড কৰিম। কিয়? বিকজ চাকৰি বিচৰাৰ বাহিৰে মোক ইউনিভাৰ্চিটিয়ে 24-25 বছৰ বয়সত এখিলা কাগজৰ টুকুৰা দি পঠিয়াই দিব, বোলে যোৱা তোমালোক এতিয়া। সেই কাগজৰ টুকুৰাখন ক'ত দিব? এটা কনভোকেশ্যন নামৰ এটা ডাঙৰ আলংকৰিক এটা অনুষ্ঠানত
এখন কি দিব মাত্ৰ কাগজ দি পঠিয়াই দিব কাগজত কি লেখা থাকিব যে তুমি এম.কম পাছ কৰিছা এম.এ পাছ কৰিছা নাও হোৱাট ইউ হেভ টু ডু তুমি মন্ত্ৰী এম.এল.এৰ ঘৰে ঘৰে ঘূৰি ফুৰিব লাগিব যে মোক চাকৰি দিয়া নাও আই হেভ বিকাম এলিজিবল টু বি এ গ্ৰেট ছাৰ্ভেণ্ট আৰু যদি মন্ত্ৰী বিধায়কে মোক চাকৰি নিদিয়ে সমাজে যদি চাকৰি নিদিয়ে হোৱাট আই উইল ডু মই হতাশ হ'ম মই আন্দোলন কৰিম বিপ্লৱী হ'ম বিকজ আই কেনট বিকাম এ জব ক্ৰিয়েটৰ কাৰণ জব ক্ৰিয়েটৰ হ'ব লাগিলে মোক সামৰ্থ্যৰ বিকাশ কৰিব লাগিব কিন্তু ইউনিভাৰ্চিটিয়ে 23-24 বছৰলৈ আমাক কি দিছে সাপ্লাই অফ ইনফৰমেশ্যন তাত বাহিৰে আমাক আৰু একো দিয়া নাই মইতো সেইবাবে কওঁ আধুনিক শিক্ষা ব্যৱস্থা ইজ এ ডাইৰেক্ট কনস্পিৰেচি এগেইনষ্ট দি ষ্টুডেণ্ট টু মেক ইউ ৰিলায়েবল অন আদাৰ্ছ This education cannot make you self-empowered. Amer jitu empowerment or conception, even nari empowerment, nari khobolikaran, it is nothing but dependence and reliance on others. Why? You want to be empowered by law. You want to be empowered by family. You want to be empowered by spouse. Fine, bhal kotha loa. But if they withdraw, then what will happen to you? মোক এনেকুৱা এটা এম্পাৱাৰমেণ্ট লাগে যেটো নেপোলিয়ন cannot snatch away from me. Even Napoleon cannot snatch away me. Even Indian Parliament cannot snatch away me. And that is what is called self-empowerment. কিন্তু self-empowerment মই হ'ব নোৱাৰো self-empowered হ'ব নোৱাৰো কাৰণ ইউনিভাৰ্চিটিয়ে মোক self-empowered কৰিব খোজা নাই ৱৰ্ল্ড ৱাইড মোক কেৱল সাপ্লাই অফ ইনফৰমেশ্যন কৰিছে কৰি মোক পংগু কৰি পঠিয়াই দিছে কিন্তু ভাৰতীয় শিক্ষা সেইবাবে কৈছে ইণ্ডিয়ান যোগা এণ্ড ইণ্ডিয়ান পেডাগজি আৰ নট অনলি সিমিলাৰ দে আৰ আইডেণ্টিকেল ইয়াত মই যোগাৰ যিটো এটা প্ৰচেছটোৰ কথা ক'ম সেইটো আমাৰ ভাৰতীয় শিক্ষা বিজ্ঞানৰো প্ৰচেছ কি কৈছে তেনেহ'লে কৈছে যোগা ইজ এ মেথডাইজ এফৰ্ট টুৱাৰ্ডছ চেল্ফ পাৰফেকশ্যন বাট হাউ কুৱেশ্যন আহিব হাউ কৈছে বাই দি এক্সপ্ৰেশ্যন অফ দি চিক্ৰেট পটেঞ্চিয়েলিটিজ লেটেণ্ট ইন দি বিইং মোৰ ভিতৰত থকা যিমান সামৰ্থ্য গুণ যোগাৰ উদ্দেশ্য এই যে হঠ যোগাৰ আসন আৰু প্ৰাণায়ামৰ সিগনিফিকেন্স হ'ল সেইটো আৰু মোৰ ভিতৰত কিমান শক্তি আছে কৈছে চন্দ্ৰ আৰু সূৰ্যত যিমান শক্তি আছে একে শক্তি মোৰ তাত আছে ভাৰতীয় ঋষিসকলে মানুহক কৈছে ক্ষুদ্ৰ ব্ৰহ্মাণ্ড বুলি মাইক্ৰোকজম আৰু সম্পূৰ্ণ ব্ৰহ্মাণ্ডক কয় মেক্ৰোকজম অৰ্থাৎ মোৰ ভিতৰত হিমান শক্তি আছে কিন্তু আধুনিক শিক্ষা ব্যৱস্থাই সেই শক্তিবোৰ অভিব্যক্ত কৰিব নোখোজে কিয় নোখোজে কাৰণ দে ওয়ান্ট টু মেক আস ডিপেন্ডেবল অন সোসাইটি ডিপেন্ডেবল অন গভৰ্ণমেণ্ট ডিপেন্ডেবল অন সিস্টেম তুমি এটা লক্ষ্য কৰাচোন যদি তুমি তোমাৰ ভিতৰত থকা সকলো সামৰ্থ্য অভিব্যক্ত হৈছে self perfected হোৱাৰ উপৰি I will be self empowered তেতিয়া মই কম I will not become a job seeker I will be a job creator মই এটা উদাহৰণ দিম বাৰু যে হয়তো তোমালোকৰ মনত এটা ভাৱ আহিব পাৰে কি জব ক্ৰিয়েটৰ হোৱাটো কি ভাতৰ লগত পানী খোৱা কথা নেকি মই এটা একেবাৰে কংক্ৰিট এক্সাম্পল দিম গতিকে তেনেহ'লে আমাৰ উপায়টো কি বাই দি এক্সপ্ৰেশ্যন অফ দি লেটেণ্ট পটেঞ্চিয়েলিটিজ দিছ ইজ দি সিগনিফিকেন্স অফ আসন এণ্ড প্ৰাণায়াম ভিতৰত থকা যিমান শক্তি আছে সকলো ধৰণৰ শক্তি যোগৰ প্ৰক্ৰিয়াৰ দ্বাৰা উন্মেষিত কৰা হয় লক্ষ্য হ'ল সেলফ পাৰফেকশ্যন কিন্তু ইয়াততো তোমালোকৰ মনত এটা সন্দেহ হৈছে যে যোগা মানেতো আমি ইউনিয়ন বুজো যুঁজ ধাতুৰ পৰা আহিছে তেনেহ'লে যোগৰ লক্ষ্য সেইটো মহাৰিষিয়ে কোৱা নাই কৈছে দিছ ইজ দি হাইয়েষ্ট ভিক্টৰী বুলি কৈছে সেলফ পাৰফেকশ্যন ইজ দি ফাউণ্ডেশ্যন মেথড কি বাই দি এক্সপ্ৰেশ্যন অফ দি লেটেণ্ট পটেঞ্চিয়েলিটিজ উইদিন দি বিইং আৰু তেনেহ'লে হাইয়েষ্ট ভিক্টৰী লক্ষ্যটো কি কৈছে হাইয়েষ্ট কণ্ডিশ্যন অফ ভিক্টৰী ইন ডেট এফৰ্ট তাৰমানে সেলফ পাৰফেকশ্যন ইজ নট দি হাইয়েষ্ট ভিক্টৰী সেলফ পাৰফেকশ্যন ইজ দি ফাউণ্ডেশ্যন expression of the latent potentialities within the being is the process তেনেহ'লে highest victory towards that effort কি কৈছে a union with whom
মই যেটো প্ৰথমৰ পৰা কৈ আছো ইউনিয়ন উইথ দি গ্ৰেটাৰ ৰিয়েলিটি ইউনিয়ন উইথ দি ইনাৰ ৰিয়েলিটি ইউনিয়ন উইথ দি গ্ৰেটাৰ ৰিয়েলিটি এণ্ড ইউনিয়ন উইথ দি ইনাৰ ৰিয়েলিটি তেওঁ ইয়াত কৈছে এ ইউনিয়ন অফ হিউমেন ইণ্ডিভিজুৱেল উইথ হুম উইথ দি ইউনিভাৰ্চেল এণ্ড ট্ৰেন্সেণ্ডেণ্ট এক্সিষ্টেঞ্চ মই যেটো কৈছো ট্ৰেন্সেণ্ডেণ্টেল ব্ৰহ্মন ইউনিভাৰ্চেল আত্মন আৰু আমাৰ যেটো অন্তৰ্জামী দেৱত্ব আৰু তাৰ পিছত কৈছে যে এই ইউনিভাৰ্চেল আৰু ট্ৰেন্সেণ্ডেণ্ট এক্সিষ্টেঞ্চৰ বিষয়ে কৈ কি কৈছে উই সি পাৰ্চিয়েলি এক্সপ্ৰেছড ইন ম্যান এণ্ড ইন দি কসমছ এই যেটো ট্ৰেন্সেণ্ডেণ্ট আৰু ইউনিভাৰ্চেল এক্সিষ্টেঞ্চৰ কিয় পাৰ্চিয়েল বুলি কৈছে বিকজ ভগৱানে এতিয়াও নিজক ইয়াত পূৰ্ণভাৱে প্ৰকটিত কৰিব পৰা নাই মানুহ এতিয়াও ভগৱানৰ পূৰ্ণ অভিব্যক্তি নহয় কেৱল আংশিক পাৰ্চিয়েল এই জগত এতিয়াও পাৰ্চিয়েল মেনিফেষ্টেশ্যন গতিকে তেনেহ'লে কৈছে যে এইটো কৈছে তাৰ পিছত তেওঁ আৰু এটা কথা কৈছে এ লাইফ এ ভাষ্ট যোগা অফ নেচাৰ তেনেহ'লে ভাষ্ট যোগা অফ মহাপ্ৰকৃতি আইডাৰ কনচিয়াছ অৰ আনকনচিয়াছলি পৃথিৱীত যদি এটাই চলি আছে ৰূপান্তৰৰ প্ৰক্ৰিয়া ইজ অনলি গয়িং অন নহ'লে আমি সেই বৰ্বৰ অৱস্থাৰ পৰা এই সমৃদ্ধ অৱস্থালৈ কেনেকৈ আহিলোঁ মে বি থ্ৰু আনকনচিয়াছ যোগা মে বি থ্ৰু ইভলিউশ্যনাৰী প্ৰচেছ অৰ মে বি থ্ৰু ৰিভলিউশ্যনাৰী ৱে অফ যোগা কিন্তু জগত এটা ৰূপান্তৰৰ ক্ষেত্ৰ ইয়াত ৰূপান্তৰৰ এটা কাৰখানা চলি আছে তাৰপিছত আৰু এটা উপায় মই সেইটো শ্ৰী অৰবিন্দই যেটো কৈছে বিবেকানন্দ মানে শ্ৰী অৰবিন্দই বিবেকানন্দ কোট কৰি কৈছে এইটো কথাও জানিব কৈছে যে একৰ্ডিং টু বিবেকানন্দ খুব ভাল কথা এটা কৈছে যোগা এ মিনছ অফ কম্প্ৰেছন বুলি কৈছে যোগা এ মিনছ অফ কম্প্ৰেছন মানে কি সংহত কৰা কিহৰ সংহত কৰা কৈছে ৫০০০ জনমত কৰিব লগা কামটো এটা জনমত কৰা কামটো ১০ বছৰত কৰা ১০ বছৰত কৰা কামটো ১০ দিনত কৰিব পাৰা ১০ দিনত কৰিব পৰা কামটো ১০ মিনিটত কৰিব পাৰা ১০ মিনিটত কৰা কামটো ইভিন মুহূৰ্তৰ ভিতৰতে কৰা কৈছে একৰ্ডিং টু বিবেকানন্দ কৈছে যোগা এজ স্বামী বিবেকানন্দ হেজ ছেইড কৈছে মে বি ৰিগাৰ্ডেড এজ এ মিনছ অফ কম্প্ৰেছিং আৱাৰ ইভলিউশ্যন যেটো মোৰ বিৱৰ্তন ৫০০০ বছৰত হ'ব লাগে কৈছে মে বি ৰিগাৰ্ডেড এজ এ মিনছ অফ কম্প্ৰেছিং ওৱানছ ইভলিউশ্যন ইনটু এ ছিংগুল লাইফ যেটো মই কৈছোঁ আমাৰ ক্ৰমশ যেটো যোগাৰ উপায়েৰে আমি যদি নিজক বিৱৰ্তিত কৰিব বিচাৰোঁ ৫০০০ বছৰৰ যেটো মোৰ বিৱৰ্তনৰ বাবে যিখিনি বিৱৰ্তনৰ বাবে ৫০০০ বছৰ প্ৰয়োজন সেইটো কম্প্ৰেছড কৰিব পাৰোঁ সংহত কৰিব পাৰোঁ সংকুচিত কৰিব পাৰোঁ ইনটু এ ছিংগুল লাইফ ইভিন ছিংগুল লাইফতো মই ৫০০০ বৰ্ষৰ মই বিৱৰ্তন এটা বছৰতে যদি মই ইচ্ছা কৰোঁ যোগৰ সেই সামৰ্থ্য আছে পাৰিম নোৱাৰিম সেইটো এটা বেলেগ কথা কৈছে অৰ এ ফিউ ইয়াৰ্ছ অৰ ইভেন এ ফিউ মান্থছ অফ বডিলি এক্সিষ্টেঞ্চ কৈছে যে ওৱান্স ইভলিউশ্যন ইনটু এ ছিংগুল লাইফ ইভেন নট অনলি ছিংগুল লাইফ ছিংগুল জীৱনৰ ভিতৰতো ফিউ ইয়াৰ্ছ অৰ ইভেন এ ফিউ মান্থছ অফ বডিলি এক্সিষ্টেঞ্চ মই ইয়াতে শেষ কৰিছোঁ কিন্তু লগত যেটো মই যে সেল্ফ এম্পাৱাৰমেণ্ট আৰু আমাৰ ডেষ্টিনি যে কেৱল মাত্ৰ নট টু বিকাম জব চিকাৰ উই কেন বিকাম ইভেন মোৰ আই কেন বি কিং অফ এক্সটাৰ্নেল ৱৰ্ল্ড মই এটা কেৱল জীৱন্ত উদাহৰণ দি মই বক্তৃতা শেষ কৰিছোঁ কিন্তু তাৰ বাবে কিন্তু নিজৰ ভিতৰৰ সামৰ্থ্য শক্তি বিকশিত কৰিব লাগিব মই এটা উদাহৰণ দি মই শেষ কৰিছোঁ এজন ৩০ বছৰীয়া ল'ৰা আৰু এজন ৫২ বছৰীয়া এজন ব্যক্তিৰ কথা কয় আজিৰ পৰা প্ৰায় ১৩২ বছৰমান আগৰ কথা দুজন ব্যক্তিয়ে পৰাধীন ভাৰতবৰ্ষত এই স্বাধীন আণৱিক শক্তি সম্পন্ন ভাৰতবৰ্ষত নহয় পৰাধীন ভাৰতবৰ্ষত জাপান অভিমুখী জাহাজত তেওঁলোক সহযাত্ৰী আছিল দুজনে দুজনক পৰস্পৰক চিনি নাপায় দুজনেই বিদেশত যাব এজন আমেৰিকালৈ যাব আৰু এজন হয়তো পাশ্চাত্যৰ অন্য দেশলৈ যাব কিন্তু তেতিয়া ইমান হয়তো এৰোপ্লেন নাছিল আৰু এৰোপ্লেন সম্ভৱতঃ সেই সময়ত নাই আজিৰ পৰা ১৩২ বছৰ আগত গতিকে জাহাজ মানে জলপথেই আছিল একমাত্ৰ পথ আৰু প্ৰথম জাপানলৈ যাব লাগে জাপানৰ পিছতহে আকৌ বাহিৰত যোৱাৰ বাবে পায় আমি স্বাভাৱিকভাৱে যেতিয়া আমি ৰেলৰ ডাব্বাত একেলগে আমি যদি দুজন একে ৰাজ্যৰ বা একে গাঁৱৰ একে জিলাৰ যদি আমি ব্যক্তি আমি যদি পৰিচিত হওঁ আমাৰ মাজত কথোপকথন চলে
তেতিয়া 30 বছৰীয়া যুৱকজনে 52 বছৰীয়া পৌৰ ব্যক্তিজনক সুধিছে যে আপুনি কিয় বিদেশলৈ গৈ আছে তেতিয়া 52 বছৰীয়াজনেও 30 বছৰীয়া যুৱকজনক সুধিছে তুমি কিয় গৈ আছা যুৱকজনে যুৱকজনৰ কাৰণটো কৈছে মই বাৰু কাৰণটো কম পিছত আৰু 52 বছৰীয়া ব্যক্তিজনে কৈছে যে আই এম এ বিজনেছমেন মই এজন ব্যৱসায়ী মই বিদেশৰ পৰা বস্তু কিনো আৰু ভাৰতবৰ্ষত বিক্ৰী কৰোঁ এয়াই মোৰ কাম মই অলপমান ঠিক কনভাৰচেশ্যনটো যেনেকৈ হৈছে ঠিক সেই ধৰণে কোৱা নাই অলপমান যাতে কথাটোৱে তোমালোকৰ চিন্তা উদ্ৰেক কৰিব পাৰে তাত অলপমান মই নাটকীয় ৰূপ দি যেনিবা কৈছোঁ তেতিয়া পৌৰ ব্যক্তিজনে কৈছে কিন্তু মই এইবাৰ বিদেশত বস্তু কিনিবলৈ যাত্ৰা কৰা নাই মই বস্তু কিনিবৰ বাবে যাত্ৰা কৰা নাই কিহৰ বাবে যাত্ৰা কৰিছোঁ যে মই এবাৰ ভিক্ষা খুজিবলৈ আহিছোঁ বিদেশত এইখন মোৰ বেগত কান্ধত তুমি জলঙা দেখা পাইছা বেগ দেখা পাইছা মই পাশ্চাত্যৰ মানুহৰ ঘৰে ঘৰে ভিক্ষা খুজিম পাশ্চাত্যৰ বিজ্ঞানীসকলৰ ওচৰলৈ যাম তেওঁলোকৰ ওচৰত গৈ মই ভিক্ষা খুজিম কি ভিক্ষা খুজিম যে মোক তোমালোকে এটা টেকন'লজি দিয়া প্ৰযুক্তি দিয়া কিহৰ বাবে যে মই ভাৰতত উদ্যোগ প্ৰতিষ্ঠা কৰিব খোজোঁ ৰাইট নাও আই এম এ ট্ৰেডাৰ আই এম এ বিজনেছমেন মই বিদেশৰ পৰা বস্তু কিনো আৰু মোৰ দেশত নি মই অলপ লাভ লৈ মই বিক্ৰী কৰোঁ কিন্তু এতিয়া মই কি কৰিব বিচাৰিছোঁ আই ৱান্ট টু এষ্টাব্লিছ এন ইণ্ডাষ্ট্ৰী আৰু সেইবাবে মই ভিক্ষাৰ জলঙালৈ ওলাইছোঁ পাশ্চাত্য মানুহৰ ঘৰে ঘৰে আৰু সেই ঘৰে ঘৰে গৈ সেই দুজনেই কিন্তু আজি পৃথিৱীৰ সকলোৱে চিনি পায় দুজন মানুহক কিন্তু আজি 132 বছৰ আগত তেওঁলোকক ভাৰত কিয় তেওঁলোকৰ নিজৰ গাঁৱৰ মানুহেও চিনি পোৱা নাছিল আজি সেই দুজনৰ নাম তোমালোকেও শুনিছা পৃথিৱীৰ প্ৰায় সকলো শিক্ষিত মানুহে তেওঁলোকৰ নাম শুনিছে সেই দুইজন ব্যক্তিৰে নাম প্ৰত্যেকে শুনিছে কৈছে যে তেতিয়া যে মই এইবাৰ ভিক্ষাৰ জলঙালৈ ওলাইছোঁ মই প্ৰযুক্তি ভিক্ষা খুজিম তেতিয়া 30 বছৰীয়া যুৱকজনে হি ৱাজ নট এ গ্ৰেজুৱেট অফ কেম্ব্ৰিজ বা হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ৰ গ্ৰেজুৱেট নাছিল বা কোনো মেনেজমেণ্টৰ ষ্টুডেণ্টো নাছিল তেওঁ কৈছে যে আপুনি কেনেকৈ আশা কৰিছে কথোপকথন কৰিছে কাৰণ 4 ঘণ্টা সময় পাইছে বোম্বাইৰ পৰা জাপানলৈ 4 ঘণ্টামানৰ জাহাজ যাত্ৰা কৈছে আপুনি কিয় আশা কৰিছে যে বিদেশী বিজ্ঞানীয়ে আপোনাক আপ টু ডেট টেকন'লজিটো আপোনাক দিব কাৰণ সেই সময়ত ভাৰত প্ৰধানত সমগ্ৰ পাশ্চাত্যৰ বাবে ভাৰত বজাৰ ইণ্ডাষ্ট্ৰী তেওঁলোকে স্থাপন কৰিব তেওঁলোকে বস্তু উৎপন্ন কৰিব সেই উৎপন্ন বস্তু বিক্ৰী কৰাৰ বাবে ভাৰত হ'ল এখন বৃহৎ বজাৰ তোমাক দিব টেকন'লজি কোনটো টেকন'লজি দিব হুইচ হেজ বিকাম অবছলেট যিটো আউপুৰণি হৈ গৈছে যিটো কাৰ্যকৰ হৈ থকা নাই অৰ্থাৎ তেওঁলোকে তাতকৈ ডেভেলপ টেকন'লজি ইতিমধ্যে উলিয়াইছে আৰু তুমি যদি সেই পুৰণা অবছলেট টেকন'লজিটোৰে গৈ যদি ভাৰতত ইণ্ডাষ্ট্ৰী প্ৰতিষ্ঠা কৰা ইউ উইল হেভ টু ফেচ লছ কাৰণ তোমাতকৈ তেওঁলোকে বিদেশত হায়াৰ টেকন'লজিটোৰে ইণ্ডাষ্ট্ৰিয়েল গুডছ প্ৰডিউচ কৰিব উৎপন্ন কৰিব আৰু তেওঁ তোমাতকৈ কম দামত দিব পাৰিব গতিকে তুমি পুৰণা টেকন'লজিটো লৈ যদি তুমি স্বদেশত উদ্যোগ স্থাপন কৰা তুমি তেতিয়া লোকচানৰ সন্মুখীন হ'বা তেতিয়া পৌৰ ব্যক্তিজনে সুধিলে তেনেহ'লে মই কি কৰা উচিত কি মই অকল বেপাৰী হৈ থাকাই উচিত নেকি যে বিদেশৰ পৰা বস্তু কিনিম আৰু ভাৰত সদায় বজাৰ হৈ থাকিব নেকি তেলে ভাৰতত ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন বা ভাৰতত উদ্যোগীকৰণ নকৰিম নেকি আমি কৈছে নহয় কৰিব লাগিব তুমি তাতকৈ এই বিদেশী বিজ্ঞানীৰ ওচৰত জলঙালৈ ওলোৱাতকৈ তুমি ভাৰতলৈ ঘূৰি নোযোৱাকৈ 30 বছৰীয়া যুৱকজনে পৌৰ ব্যক্তিজনক কৈছে 52 বছৰীয়া আৰু ভাৰতলৈ গৈ ঠিক যি ধৰণে মই আজি তোমালোকক কৈছোঁ যে ইউ কেন বি এ গ্ৰেট জব ক্ৰিয়েটৰ It is not the only destiny of our student to become job creator, job seeker. I can also be a great job creator. হেয়াও মোৰ ডেষ্টিনি যেনেকৈ তোমালোকৰ কাৰণে লাগিছে হয়তো মোক প্ৰশ্ন তুমি কৰিব পাৰা যে এইটো কি ভাতৰ লগত পানী খোৱা কথা নেকি তেনেকৈ পৌৰ ব্যক্তিজনক কৈছে তাতকৈ তুমি ভাৰতত এখন বিজ্ঞান আৰু প্ৰযুক্তি শিক্ষা প্ৰদানৰ অনুষ্ঠান গঢ়ি নতোলা কিয় সায়েন্স এণ্ড টেকন'লজিৰ যাতে আমি উই কেন ম্যানুফ্যাকচাৰ আৱাৰ ওন টেকন'লজি
কিন্তু হয়তো আমাৰ আজিৰ ষ্টুডেণ্টৰ দৰে সেই 52 বছৰীয়া ষ্টুডেণ্টজনে পৌৰ ব্যক্তিজনে কোৱা নাই অথবা সেই যুৱকজনে 4 ঘণ্টাত কি এনে দীক্ষা দিলে মই নাজানো উইদিন এ পিৰিয়ড অফ 4 ইয়াৰ্ছ আৰু সেয়া কথা আছিল 1893 চনৰ কথা 1897 চনত উইদিন এ পিৰিয়ড অফ 4 ইয়াৰ্ছ সেই পৌৰ ব্যক্তিজন হু ৱাজ এন অৰ্ডিনাৰী বিজনেছমেন 4 বছৰৰ ভিতৰত যিখন শিক্ষানুষ্ঠান গঢ়ি তুলিলে অফক'ৰ্ছ উইথ দি হেল্প ফ্ৰম মাইচুৰ কিং প্ৰধানত ভাৰতবৰ্ষত আজি সেইখন শিক্ষানুষ্ঠানৰ নাম নোলোৱাকৈ ভাৰতৰ কোনো বিজ্ঞানৰ ছাত্ৰই বিজ্ঞানৰ শিক্ষকে বিজ্ঞানৰ অধ্যাপকে ভাৰতৰ বিজ্ঞান বিষয়ক বুৰঞ্জীৰ এটা লাইনো লিখিব নোৱাৰে আৰু সেইখন ইনষ্টিটিউটত কি জানি তোমালোকৰ ঘৰৰো আত্মীয় স্বজন কোনোবাই এতিয়া পঢ়ি আছে বাট উই ডু নট নো হু ৱাজ দি ফাউণ্ডাৰ এণ্ড হু ৱাজ বিহাইণ্ড ডেট ফাউণ্ডাৰ য়েছ মই কাৰ কথা কৈছোঁ ইণ্ডিয়ান ইনষ্টিটিউট অফ ছায়েন্স বাংগালোৰ within a period of 4 years, of course with the help from Mysore, from an ordinary businessman, he became a giant institutional builder. Aru, that 30 years boy was offered directorship. Kintu, সেই যুৱকজনে বাৰু সঞ্চালকৰ দায়িত্ব স্বীকাৰ কৰা নাই তেওঁৰ জীৱনৰ ক্ষেত্ৰত বেলেগ আছিল আৰু সেই ব্যক্তিজনৰ যিজনে সেই ইনষ্টিটিউচনখন গঢ়ি তুলিছিল ইণ্ডিয়ান ইনষ্টিটিউট অফ ছায়েন্স সেই ব্যক্তিজনৰ নামোল্লেখ নকৰাকৈ ভাৰতৰ কোনো অৰ্থনীতিৰ ছাত্ৰই আধুনিক ভাৰতীয় অৰ্থনীতিৰ এটা প্ৰবন্ধও লিখিব নোৱাৰে কাৰ কথা কৈছোঁ মই ভাৰতৰ উদ্যোগিক জগতৰ পিতৃপুৰুষ কোন হু ৱাজ দি ফাউণ্ডাৰ অফ মডাৰ্ণ ইণ্ডিয়াছ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন কোন হ'ব পাৰে হা কাৰ কথা কৈছোঁ বাৰু গেছ যাৰ বিষয়ে নাম উল্লেখ নকৰাকৈ ভাৰতীয় উদ্যোগ জগতৰ কথা বিগত 100 বছৰৰ উদ্যোগৰ কথা আমি নাম উল্লেখ কৰিব নোৱাৰো কোন সেইজন ব্যক্তি কোন হ'ব পাৰে গেছ কোন হ'ব পাৰে কোৱাচোন তুমি কোৱা তুই কোৱা নে ভুল হ'লে মই দিমতো শুধৰাই কোন পাৰে হ'ব ভাৰতীয় উদ্যোগ জগতৰ পিতৃপুৰুষ তেওঁৰ নাম উল্লেখ নকৰাকৈ he was none other than Jamsetji Tata from an ordinary businessman মাত্ৰ 4 ঘণ্টাৰ অনুপ্ৰেৰণাত he became the great industrialist rather he was the father figure of India's industrialization. He was not only father figure of India's industrialization, ভাৰতৰ বিজ্ঞান আৰু প্ৰযুক্তি শিক্ষাৰ তেওঁই পিতৃপুৰুষ and who was behind his এই বিৰাট সংকল্প শক্তি তেওঁৰ মাজত জাগ্ৰত কোনে কৰিছিল that 30 years boy who could be মই এটা হিন্ট দিছোঁ 1893 চনৰ কথা he was none other than Swami Vivekananda গতিকে বিবেকানন্দ কেৱল ভাৰতৰ অধ্যাত্ম জগতৰ পুৰুষ নহয় যদি ভাৰতৰ ঔদ্যোগিক জগতৰো পিতৃপুৰুষ বিবেকানন্দ ভাৰতৰ বিজ্ঞান আৰু প্ৰযুক্তি শিক্ষা প্ৰতিষ্ঠানৰো বিবেকানন্দ যদি from an ordinary businessman one could even become a Jamsetji Tata why not you ভগৱানেতো জামছেদজী টাটাক এটা এক্সক্লুসিভ ৰাইট দি পেলাই পঠিওৱা নাই আৰু এয়া কথা তোমালোকে ইন্টাৰনেটত পঢ়ি চাব পাৰা গতিকে আমি যে ভাবো যে অধ্যাত্ম পুৰুষে প্ৰকৃত অধ্যাত্ম পুৰুষ লুকস আফটাৰ এভৰিথিং ৰিলেটিং টু লাইফ ইট ইজ নট ওৱান সাইডেড যদি আজি এই 4 ঘণ্টাৰ যাত্ৰা যদি নহলহেঁতেন আমি বিবেকানন্দক পালোহেঁতেন হয়তো কিন্তু আমি এজন জামছেদজী টাটাক নাপালোহেঁতেন and with this note allow me to conclude here thank you